Hello dear aspirants and welcome to the official channel of Other 24/7 Northeast. Swagatam Jan Sokolake Other 24/7 Northeast, our official YouTube platform. Leke with me, Shubham sir, your English faculty here on this platform. GNM পৰীক্ষা, B.Ed পৰীক্ষা আৰু D.ELEd পৰীক্ষা এই তিনিটা এক্সামস যত ইংৰাজীৰ ইম্পৰ্টেন্সটো খুবেই বেছি আপোনালোকৰ বাবে এই তিনিটা পৰীক্ষাৰ ইংৰাজী সেকশনটোৰ কমপ্লিট প্ৰিপাৰেচন আপোনালোকক সুন্দৰকৈ কৰাই দিবলৈ মই এই ইংৰাজী ক্লাसेছৰ সিৰিজটো আপোনালোকৰ লগত এই Other 24/7 নৰ্থইষ্টৰ ইউটিউব প্লেটফৰ্মত কন্টিনিউ কৰি লৈ গৈ আছো ইতিমধ্যে আমি কিছু ক্লাसेছ চাইছো গ্ৰামাৰৰ টপিক চাইছো আমি ভোকাবুলাৰীৰ কিছু ক্লাसेছ হৈছে প্ৰিভিয়াস ক্লাছটোত মই আপোনালোকৰ লগত গ্ৰামাৰৰ কিছুমান এনেকুৱা questions এনেকুৱা MCQsত কিছুমান ইজি টেকনিক্স আছে টিপস আছে ট্ৰিক্স আছে সলভ কৰিবলৈ কোৱেশ্চনছবোৰ তেনেকুৱা টেকনিক্সবোৰ ডিসকাস কৰিছো যাতে আপোনালোকৰ গ্ৰামাৰৰ সেকশনটো সুবিধা হয় তেনেকুৱা টিপস এণ্ড ট্ৰিক্সৰ আৰু ক্লাसेছ লৈ আহিম একেদিনতে আজিৰ এই ক্লাছটো অকনমান মই আকৌ ভোকাবুলাৰী ইম্পৰ্টেন্সটো লৈ আহিব বিচাৰিছো যাতে আপোনালোকৰ গ্ৰামাৰ আৰু ভোকাবুলাৰী দুয়োটা ইম্পৰ্টেন্ট সিলেবাসৰ পোৰশন ব্যালেন্স হৈ থাকে আপোনালোকৰ প্ৰিপাৰেচনটোত সেইবাবে আজিৰ এই ক্লাছটো যোৱাকালিৰ গ্ৰামাৰৰ ক্লাছটোৰ পিছত এটা ভোকাবুলাৰী ক্লাছ লৈ আহিছো মই আজিৰ এই ক্লাছটোত মই গোটেইবোৰ vocabulary questions যোনবোৰ আপোনালোকৰ এই GNM B.Ed আৰু D.ELEd পৰীক্ষাৰ ইংলিশ সেকশনটোৰ বাবে ইম্পৰ্টেন্ট হয় এই গোটেইখিনি টপিকছৰ এই কোৱেশ্চনছ আপোনালোকৰ লগত ডিসকাস কৰি দিবলৈ গৈছো দেখাই দিবলৈ গৈছো ক্লাছত কেনেকুৱা টপিকছৰ পৰা vocabularyত আপোনাৰ আটাইতকৈ ইম্পৰ্টেন্ট কোৱেশ্চনছবোৰ বনে আৰু যোনকেইটা কোৱেশ্চনছ মই দেখাম those will be some of the most important questions যোনকেইটা আপোনালোকে সলভ কৰি আনসাৰছ কেইটা জানি থোৱাটো কনসেপ্টটো বুজি থোৱাটো ভাল এক্সামত এক্স্যাক্টলি কমন আহি যাব পাৰে বা তেনেকুৱা প্যাটাৰ্নৰ সিমিলাৰ কোৱেশ্চনছ আহি যোৱা চান্সেছ খুব বেছি আছে সো আজিৰ ক্লাছটো খুবেই দৰকাৰী ফ্ৰম দ্য ভোকাবুলাৰী পাৰ্সপেক্টিভ বলক আপোনালোকেও মাইন্ডটো ৰেডি কৰি লওক ফোকাস কৰক নেক্সট এই ক্লাছটোৰ যিমান 45 মিনিটছ মান টাইম আমি সেশনটো লম মই এইখিনি টাইমত আপোনালোকে পুৰা মাইন্ডটো একান্ত মনে ইয়াতে ফোকাস কৰি স্ক্ৰিনত কি দেখাইছো কি লিখিছো কি কৈ আছো এই গুটেখিনি ফোকাসটো ৰাখি ক্লাছটো চাই যাওক প্ৰিপাৰেচনটো ভাল হ'ব আপোনালোকৰ এবাৰ স্টাৰ্ট কৰা আগতে কৈ দিছো Other 24/7 ৰ এপটোৰ লিংকটো যোনটো ভিডিওৰ ৰল ডেসক্ৰিপচন বক্সত দিয়া আছে হেতু আপোনালোকে ক্লিক কৰি এপটো ডাউনলোড কৰি ইনষ্টল কৰিব পাৰে যদি আপোনালোকে এপটো ব্যৱহাৰ কৰা আৰম্ভ কৰা নাই কাৰণ এপত বহুতো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ আপোনালোকৰ বাবে আছে লগতে যদি আপোনালোকে আমাৰ কোৰ্সেছ অনলাইন কোৰ্সে হওক অফলাইন কোৰ্সে হওক আৰু মক টেষ্টৰ বুকছ লব বিচাৰে হে গুটেখিনি আমাৰ এপত এভেইলেবল আছে আপোনালোকে তাৰ পৰা জয়েন কৰিব পাৰিব লব পাৰিব প্ৰথম কোৱেশ্চনটো চাওক This question, আপোনালোকে যদি মোৰ লগত এগেইন ক্লাसेছ কৰি আছে you should be familiar with this, right? এই কোৱেশ্চনটো কেনেকুৱা প্যাটাৰ্নৰ কোৱেশ্চন হয় এটা ওয়ান ওয়ার্ড সাবস্টিটিউশনৰ কোৱেশ্চন হয় এটো ওয়ান ওয়ার্ড সাবস্টিটিউশন মানে এটা শব্দত প্ৰকাশ কৰা সো ওয়ান ওয়ার্ড সাবস্টিটিউশন বুলি যেতিয়া আকৌ আপোনালোকে মোক আজি ক্লাছটোত এনেকে কৈ থকা শুনা পাব যে OWS ওয়ান ওয়ার্ড সাবস্টিটিউশন তাৰ মানে এটা শব্দত প্ৰকাশ কৰা কোৱেশ্চন আৰু তাৰ ভিতৰত এই কোৱেশ্চনটোত কি হৈছে পাৰ্টেইনিং টু ক্যাটেল গাই গৰুৰ লগত জড়িত এটা শব্দ লাগে তাৰ মানে এইগিটা অপচনছৰ ভিতৰত কোনটো হ'ব দা আনসাৰ ইজ সি বভাইন ঠিক আছে বাকি কেটা কিয় নহয় বাকি কেটা এইটো কাৰণে নহয় কাৰণ আপোনালোকে এইটো জানিব লাগে যে K9 ৰিলেট কৰে উইথ দা ওয়ার্ড ডগস কুকুৰৰ ক্ষেত্ৰত K9 বুলি কয় মেকুৰী পাতিৰ ক্ষেত্ৰত ফিলাইন বুলি কয় ঠিক আছে সো ক্যাটস ডোমেষ্টিক ক্যাটসে হওক বিগ ক্যাটসে হওক আমি ফিলাইন বুলি কও ভার্মিনাস ভার্মিন তাৰ মানে পেস্টস ইনসেক্টস এন্ড পেস্টস ইনসেক্ট মানে পোক পৰুৱা পেস্টস মানে এনেকুৱা পোক পৰুৱা বা সৰু জীবজন্তু যোনবোৰে বেমাৰ আজাৰ বিয়পাব পাৰে ঠিক আছে বা আপোনাৰ প্ৰপাৰ্টি ক্ষয়ক্ষতি কৰিব পাৰে হেনেকুৱা বস্তুক আমি পেস্টস বুলি কও সো গুটেকিটা ওয়াৰ্ডছৰে ৰিলেটেড ওয়াৰ্ডছ কেটা এইকিটা পাৰ্টেইনিং টু ক্যাটেল হলে বা ৰিলেটেড টু ক্যাটেল হলে বভাইন বুলি কোৱা হ'ব নেক্সট টু চাও টু লুক এট সামওয়ান ইন এন এংগ্ৰি অৰ থ্ৰেটনিং ৱে কাৰবাক আপুনি খুব খঙেৰে চোৱা এটো কি মই BTR কাৰণে প্ৰিপেয়াৰ কৰি থাকোতে আপোনালোকক কেইমান আগতে এইকিটা ওয়াৰ্ডছ ডিসকাস কৰিছিলো বিকজ দিস আৰ ভেৰি ইম্পৰ্টেন্ট ফৰ all of these state level exams BTR পৰীক্ষাৰ কাৰণে মই এইকিটা কৰিছিলো সো আপোনালোকে যদি মই BTR ক্লাছ কৰি থাকোতে চাইছে you know these answers by now ঠিক আছে কি হয় এটোত the answer to this one is glower ঠিক আছে কিয় because look বুলি কলে ন visionৰ লগত অকল এইটো word related glower is related to vision to look at someone very angrily হেতুকে কোৱা হয় to glower at someone বাকি gnaw gnash grind এই গুটেইকিটা শব্দই these are related with teeth gnaw কৰা বুলি কলে আগ দাঁতেৰে চুবোৱা gnash কৰা grind কৰা বুলি কলে পিছ দাঁতেৰে চুবাই গুৰি কৰা হেতু বুজোৱা হয় সো these are related with teeth আমাক লাগে glower because look বুলি কৈছে ন তাৰ মানে visionৰ লগত ৰিলেটেড হ'ব লাগিব কাৰবা খুব খঙেৰে চোৱা চকুৰে vision right glower next one who compiles a dictionary অভিধান ডিকশনাৰী যোনে কম্পাইল কৰে মানে যোনে ওয়াৰ্ডছ বোৰ ডিকশনাৰীত কি থাকে ইটস আ কালেকশন অফ ওয়াৰ্ডছ যোনে ওয়াৰ্ডছ বোৰ কালেক্ট কৰে এখন ডিকশনাৰীত গুটেখিনি আনি মিনিং বোৰ তাতে লিখে যাতে মানুহে পঢ়িব পাৰে মিনিং বোৰ এখন কিতাপৰ পৰা ডিকশনাৰীৰ পৰা ৰাইট কোনে কম্পাইল কৰে
If you have watched the previous classes during the BTR exam, you should remember this. মই এটা word কৈছিলো lexicon. যদি কোনোবাই চোৱা নাই তে আজি শিকি লওক। Lexicon বুলি যেতিয়া কোৱা হয়, lexicon is a collection of words. ইংৰাজীত যিমান ইংৰাজীৰ শব্দ আছে ন, হেতুক ইংৰাজী lexicon বুলি কোৱা হ'ব। Lexicon মানে collection of words. Dictionary, ইংৰাজীৰ ডিকশনাৰীখন কি হ'ব? ইংৰাজীৰ lexicon হ'ব। ইংৰাজীৰ গোটেই collection of words টো আহি ডিকশনাৰীতে পোৱা যায় ইংৰাজী ডিকশনাৰীখনত। So lexicon টো যোনে কমপ্লিট কৰে, so কি হ'ব আনসাৰটো? lexicon টো যোনে কম্পাইল কৰে, তাৰমানে lexicographer বুলিয়েতো কম নহয়, lexicon শব্দটোৰ পৰা lexico wordটো আহি যাব। So therefore the answer has to be option B. বুজি পাইছে? Geo বুলি যেতিয়া কয়, this is related to earth, geographer. সেইকাৰণে আমি জিঅ'গ্ৰাফি যেতিয়া কি পঢ়ো তাতে ভূগোল, আৰ্থৰ গোটেই কোৰৰ পৰা মেণ্টেলৰ পৰা আদি কৰি ক্ৰাষ্টলৈকে কি আছে, ৰাইট? কেনেকৈ কন্টিনেন্টস বনিছে, মাউন্টেইন সিস্টেমস, ৰিভাৰ সিস্টেমস, সিজ, ওশানস এইবোৰ পঢ়োনে নাই? গোটেই আৰ্থৰ বিষয় পঢ়োনে নাই? সো জিঅ' ৱৰ্ডটো আৰ্থৰ লগত ৰিলেটেড। ঠিক আছে? লেপিডিষ্ট বুলি যেতিয়া কোৱা হয়, লেপিডিষ্ট মিন্স one who polishes stones and gems. Right? মণি মুকুতাবোৰৰ যোনে পলিশ কৰে, ৰিফাইন কৰে, দেখাত সুন্দৰ কৰি দিয়ে, জিলিকা কৰি দিয়ে, ৰাইট? যাতে মানুহে কিনিবলৈ আকৰ্ষিত হয়, তেখেতক কোৱা হয় লেপিডিষ্ট বুলি। one who polishes stones and gems. Stones মানে precious stones. ঠিক আছে? তেখেতক লেপিডিষ্ট বুলি কোৱা হয়। লিংগুইষ্ট মানে কি? one who studies languages. ল্যাঙ্গুৱেজ শব্দটোৰ পৰা এই লিংগুইষ্ট ৱৰ্ডটো আহিছে। ঠিক আছে? These are the other words. All right? Next, a test in which cells from diseased organs are removed and tested. এটা পৰীক্ষা য'ত দেহৰ এটা বেমাৰ থকা অংগ এটাৰ পৰা সেলস কিছু লৈ যোৱা হয় আৰু তাৰ পিছত পেথলজি ল্যাবত টেষ্ট কৰা হয়। কিবা অন্য বেমাৰ পাতি আছে নেকি দেহত হেতু চেক কৰিবলৈ। কি বুলি কোৱা হয় এটোক? This is called কি biopsy, autopsy, operation, amputation. This is called biopsy. কিয় কৰা হয়? ধৰি লওক এজন মানুহৰ গলব্লাডাৰ ষ্টোন হৈছিলে, গলব্লাডাৰ সাৰ্জাৰি কৰিলে বলে হেতু কাৰণে। গলব্লাডাৰ ষ্টোন হোৱাই গলব্লাডাৰ ষ্টোনটো ডিটেক্ট হয় গলব্লাডাৰ সাৰ্জাৰি কৰিলে। বাট হ'ব পাৰে দেহত কিবা আৰু বেলেগ বেমাৰ আছে। What if ভগৱান নকৰ ক্যান্সাৰ চলি আছে বলে, ভিতৰে ভিতৰে ক্যান্সাৰ ষ্টাৰ্ট হৈছে বলে, একদম আৰ্লি ষ্টেজেছত আছে বলে। সো ডক্টৰে কি কৰে এট দ্য সেম টাইম যে সাৰ্জাৰি এটা কৰিছে একেলেঠাই আমি এটা টেষ্ট কৰি চাই লও যে বেলেগ কিবা বেমাৰ আছে নেকি আৰু দেহত। সো কি কৰে গলব্লাডাৰটো যে কাটি উলিয়ালে তাৰে অলপমান সেল এটুকুৰা ল্যাবলৈকে পঠাই দিয়ে যে এটো চেক কৰি চাওকচোন কিবা বেলেগ আৰু বেমাৰ সেমাৰ আছে নেকি। হিয়ৰে টেষ্ট কৰি চাই যদি কিবা বেমাৰ আছে হেতু যাতে সোনকালে ডিটেক্ট হৈ যায়। সেই টেষ্টটোৱে কথা কৈছে ইয়াতে আৰু সেই টেষ্টটোক আমি কি বুলি কওঁ? ইটস কল্ড দ্য বায়োপসি টেষ্ট। ঠিক আছে? বায়োপসি বুলি কোৱা হয় এটোক। বাকি কেইটা ওয়াৰ্ডস ইয়াতে ফিট নহয় কিয়? বাকি কেইটা ওয়াৰ্ডসৰ মিনিং কি? অটপসি বুলি যেতিয়া কোৱা হয়, অটপসি কেতিয়া কৰে? অটপসি ইজ ডান এজ আ পোষ্টমৰ্টেম। অটপসিটো হৈছে পোষ্টমৰ্টেম, তাৰ মানে মানুহ এজন মৰি যোৱাৰ পিছত, মানুহ এজন ঢুকাই যোৱাৰ পিছত কিহৰ বাবে মৃত্যু হ'ল, কজ অফ ডেথ কি, সেইখিনি বস্তু সেই ডিটেইলছখিনি গম পাবলৈ অটপসি বা পোষ্টমৰ্টেম কৰা হয়। ঠিক আছে? মানুহ এজন ঢুকাই যোৱাৰ পিছতহে অটপসি কৰা হয়। এটো জীৱিত অৱস্থাটো কৰিব পাৰে বায়োপসিটো। বুজি পালে? দ্যাট ইজ দ্য ডিফাৰেন্স বিটুইন দিস টু। অপাৰেশন মানে সাৰ্জাৰি, কিবা কাটা কুটা সাৰ্জাৰি যদি কৰিছে হেতুকে অপাৰেশন বুলি কয়। ঠিক আছে? Amputation মানে what is amputation? Amputation হৈছে যেতিয়া হাত বা ভৰি এখন কাটি দিব লগিয়া হয় হেতুক amputate কৰা বুলি কয়। ঠিক আছে? Amputation is the cutting off of a limb. Limb মানে হাত ভৰি বুজোৱা হয়। ঠিক আছে? That is amputation. আৰু যাৰ হাত ভৰি কাটি দিয়া হয় তেখেতক কি বুলি কোৱা হয়? amputee বুলি কোৱা হয়। Clear? Next, a disease of the mind causing an uncontrollable desire to steal. এইটো বস্তু চাই লওক হা। এই লিষ্টখন এবাৰ চাওক কি লিখিছো ইয়াতে। Animal groups, phobia, mania, medical fields and terms, scientific fields and terms, আৰু professions.
ঠিক আছে লাষ্টৰ লাইনটো দেখা পাইছে দেখা নাই যদি মই দেখাই দি আছো ৰব let me remove this এতিয়া দেখা পাইছে these are the most important lists of words that you need to know one word substitution questions কাৰণে one word substitution যে questions সুধে এনেকে এক্সামত এইকেইটা সবতকে কমন ক্যাটাগৰিজ যৰ পৰা question বনে one word substitutionৰ ঠিক আছে সো তাৰ মানে কি আছে animal groups you should know the names of various animal groups যে wolves group এটা কি বুলি কোৱা হয় ঠিক আছে kangaroos group এটা কি বুলি কোৱা হয় camel elephant group to কি নাম দিয়ে collective noun to কি এটো বস্তু খুব দৰকাৰি জনাটো phobia মানে irrational fear ঠিক আছে unnecessary বুলি নকও irrational fear extreme fear থাকে যদি কোনবা এটা মানুহ কিবা এটা বস্তুক লৈ হে phobia বিলাকৰ বহুত নাম আছে ঠিক আছে সো হে phobia বিলাকৰ নামবোৰ জানিব লাগে mania মানুহৰ mania কিছুমান থাকে ৰখাব নোৱাৰে কিছুমান uncontrollable behavior থাকে মানুহৰ হেবিলাক mania হৈ যোৱা বুলি কয় ৰাইট হে mania বোৰৰ বহুত নাম আছে ইংৰাজীত হেবিলাক খুব কমনলি one word substitution থুদে medical fields scientific fields যেনেকে আপোনাক অলপ আগতে কিছুমান এটা কোৱেশ্চন আমি চালু biopsy বুলি এটা মেডিকেল টার্ম হয় medical fields বুলি কৈছো মানে কি medical professions বোৰ বা scientific professions বোৰ আপোনাক এনেকে সুধিব পাৰে যে one who treats the diseases of kidneys তেতিয়া কি বুলি কব জানিব লাগিব যে nephrologist ট্ৰিট কৰে কিডনিৰ বেমাৰ সো nephrologist হ'ব আনসাৰটো সো মেডিকেল ফিল্ডস বোৰৰ নামবোৰ professions বোৰৰ নামবোৰৰ আৰু টার্মস বোৰৰ এটা আইডিয়া থাকিব লাগিব scientific ফিল্ডৰো তেনেকে আইডিয়া থাকিব লাগিব vocabulary বোৰ আৰু লগতে professions বোৰ যেনেকে অলপ আগতে এটা ওয়ার্ড মই ডিসকাস কৰিছিলো lepidist কাক কোৱা হয় জুনে gems and stones polish কৰে ঠিক আছে এনেকে জানিব লাগিব যে professions বিলাকৰ কি নাম আছে ডিকশনাৰি কম্পাইল কৰা মানুহজনক কি কয় লেক্সিকোগ্ৰাফাৰ কয় ম্যাপ বনোৱা মানুহজনক কি বুলি কোৱা হয় কাৰ্টোগ্ৰাফাৰ কোৱা হয় জানিব লাগিব এইবোৰ ঠিক আছে these are the ones most commonly asked in one word substitution questions ইয়াতে কি সুধিছে a disease of the mind causing an uncontrollable desire to steal অলপ পানি ইয়াতে ক্লু এটা লব যে uncontrollable desire বুলি কৈছে fear বুলি কোৱা নাই uncontrollable desire মানে কি নিয়ন্ত্ৰণ কৰিব নোৱাৰা নিয়ন্ত্ৰিত কৰিব নোৱাৰা এটা ইচ্ছা এটা ঠিক আছে তেতিয়া কি বুলি কোৱা হয় এটো মেনিয়া বুলি কোৱা হয় ঠিক আছে কোনবা এটা মানুহে বোলে উল্টা পুল্টা কথা নকোৱাকে ক্লাস এটা কৰিবই নোৱাৰে বোলে ক্লাস কৰিম বুলি আহি ইউটিউবত আহি পেলাই লাইভ হৈ পেলাই তাৰপিছত অচিলাবাইজ কথা কৈহে ক্লাস কৰা পাৰে হেতু কি তাৰ মানে নিজকে ৰখাব নোৱাৰে কাৰেক্ট বিহেভিয়াৰ পিনে নিজকে আনিব নোৱাৰে হেনেকে চলি ভাল পায় হেতু মানুহ কি বুলি কোৱা হ'ব যে মানুহটোৰ মেনিয়া আছে ৰাইট সো মেনিয়া হয় এটো ফোবিয়াৰ ভিতৰতো নপৰে সো মেনিয়াৰ ভিতৰত কোনটো মেনিয়া হ'ব এতিয়া ক্লস্ট্ৰোফোবিয়াটো কাটি দিব পাৰো তাৰ মানে দিস ইজ নট ফোবিয়া স্কিজোফ্ৰেনিয়া কোন লাইক স্কিজোফ্ৰেনিয়াটো তো এটা মেন্টাল ডিজিজ হয় হোৱাট ইজ স্কিজোফ্ৰেনিয়াটো এটা মানসিক বেমাৰ যত মানুহে হেলুচিনেশন দেখা পায় তাৰ মানে নথকা বস্তু দেখা পায় নথকা শব্দ শুনা পায় হেতু স্কিজোফ্ৰেনিয়া বুলি কোৱা হয় ঠিক আছে সো দ্যাট ইজ নট দি আনসাৰ হিয়াৰ আমি এই দুটা যে দি আছে মেনিয়া এই মেনিয়া ওয়ার্ড কেটা ভিতৰতে কোনবা এটা সিলেক্ট কৰিম তাৰ মানে কাৰণ হিন্টটো কি পাইছো আনকন্ট্ৰোলেবল ডিজায়াৰ হিন্টটো পাই গৈছো সো ইয়াতে কোনটো আনসাৰ হ'ব the answer here is kleptomania ঠিক আছে মনত ৰাখিব kleptomania এইটোৰ অৰ্থটো হৈছে যে মানুহজনে নিজকে চুৰ কৰাৰ পৰা নিজকে ৰখাব নোৱাৰে কিবা এটা বস্তু দেখিলে তাক দৰকাৰো নাই বস্তুটোৰ তাৰ একো অভাৱো নাই যে বস্তুটো চুৰ কৰিব লগা হৈছে বাট তাৰ চুৰ কৰিব মন গৈছে হেতু kleptomania বুলি কয় আৰু স্পেশালি যদি নিজকে ৰখাব নোৱাৰে হেতু কৰাৰ পৰা যে চুৰ কৰিয়েই ললে ঠিক আছে দ্যাট ইজ কল্ড kleptomania কিছুমান সেলিব্ৰিটিজৰো আছিল এটা টাইমত ঠিক আছে টম হাৰ্ডি চিনি পায়নে তেখেতে এটা ইন্টাৰভিউত কৈছিলে যে তেখেতৰ বুলে এটা টাইমত এনেকুৱা এটা মেনিয়া আছিল যে তেওঁ গাড়ী চুৰ কৰি থৈছিলে বুলে এবাৰ এন্ড ইমাজিন তেওঁ দৰকাৰ নাছিল হেতু কৰিবলে বাট নিজকে ৰখাব পৰা নাছিল সো দ্যাট ইজ কনসিডাৰ্ড kleptomania ঠিক আছে মেগালোমেনিয়া কি হয় মেগালোমেনিয়া মানে মানুহ এজনৰ নিজক লৈ যেতিয়া খুব এটা গ্ৰ্যান্ড আইডিয়া এটা থাকে নিজক লৈ আৰু সেই আইডিয়াটো তাৰ মানে ৰেশনাল নহয় তাৰ মানে ইগো বহুত বেছি ইগো নিজকে কিবা বহুত ডাঙৰ পৃথিৱীত বহুত ডাঙৰ বস্তু বুলি ভাবে নিজকে হেতু মেগালোমেনিয়া বুলি কয় ঠিক আছে অলৰাইট বহুত ইগো থাকিলে মেগালোমেনিয়া থকা বুলি মেগালোমেনিয়াক বুলি কোৱা হয় মানুহজনক হিয়াৰ দা আনসাৰ ইজ সি Confederate বিপৰীত শব্দ now synonyms and antonyms is one of the most important topics আপোনালোকৰ কাৰণে বহুত বেছি ওয়েটেজ যদি থাকে vocabulary টো ওয়েটেজ থাকে ইংলিশৰ সিলেবাসত এক্সামত আৰু vocabulary ভিতৰতো বেছি ওয়েটেজ আমি কিহত দেখা পাও এই synonym antonyমৰ কোৱেশ্চনছত দেখা পাও সো synonym মানে কি synonym মানে হৈছে similar meaning words যে এটা ওয়ার্ড দি দিব আৰু সেই ওয়ার্ডটোৰ লগত একে হাৰিত মিলা এটা শব্দ আপুনি বিচাৰিব লাগে এন্টোনিম মানে কি বিপৰীত অৰ্থক শব্দ তাৰ মানে যোনটো শব্দ দি থৈছে গিভেন ওয়ার্ডটোৰ বিপৰীত অৰ্থৰ শব্দ এটা বিচাৰিব লাগে ফ্ৰম দ্য অপশনস ইয়াতে সদায় এটা বস্তু মন কৰিব মনত ৰাখিব এই বস্তুটো পাহৰি নাযাব এক্সামত গৈ পেলাই একেদিন প্ৰিপেয়াৰ কৰি দিও ক্লাস চাই থাকোতে আপোনালোকে এই বস্তুটো সদায় খেয়াল ৰাখিব যে কোৱেশ্চনটোত কি লিখিছে সিনোনিম এন্টোনিমৰ কোৱেশ্চন আহাৰ লগে লগে সাৱধান যে সিনোনিম সুধিছে নে এন্টোনিম সুধিছে ইয়াতে এন্টোনিম সুধিছে
আপুনি যদি ওয়ার্ডটো পঢ়ি ইয়াৰ লগত মিলা শব্দ এটা ইয়াত দেখা পালে বুলি লগালগ টিক কৰি এইটোৱে আনসাৰ বুলি নেক্সট লৈকে গুচি যায় আনসাৰটো ভুল আপোনাৰ কিয় কাৰণ ইয়াতে সিনোনিম সোধা নাছিলে ইয়াতে এন্টোনিম সুধিছিলে সিমিলাৰ ওয়ার্ড নালাগে বা ইয়াৰ মিনিংটো আমাক নালাগে ইয়াৰ অপোজিট ওয়ার্ডটোহে লাগে বুজি পাইছে সিনোনিম বিচাৰটো অলপমান বেছি লজিক্যাল যেন লাগে আমাৰ মাইন্ডটোৰ কাৰণে যে এটা ওয়ার্ড দেখিলো তাৰ মিনিংটো কি হ'ব পাৰে হেতু সবতকে প্ৰথম আমি বিচাৰো বাট এন্টোনিম সুধিলে আমি মাজত এটা এক স্টেপ ব্ৰেক দিব লাগে যে এটো ওয়ার্ড দিছে এটো ওয়ার্ডৰ মিনিংটো কি তাৰে উল্টাটো কি হ'ব এবাৰ হেতু ভাবি চাব লাগিব ক্লিয়াৰ so here the answer is yes prerna priyadarshini correct a is the correct answer right enemy বুলি কম কিয় confederate word to কৰ পৰা আহিছে confederation বুলি যেতিয়া কৈছো তাৰ মানে কি a confederation of countries বুলি যদি কওঁ তাৰ মানে কি বুজো তাৰ মানে কেইখনমান দেশে মিলি পেলাই কিবা এটা এগ্ৰিমেন্ট কৰিছে যে আমি একেলগে এই অবজেক্টিভটো পিনে কাম কৰিম তাৰ মানে এটা পাৰ্টনাৰশ্বিপ এটা কোলাবোৰেচন এটা ৰাইট একেলগে মিলি পেলাই কাম কৰিব হেতু এটা বন্ধুত্বৰ দৰে বস্তু নহল জানো যে এটা ফ্ৰেন্ডশিপ এটা ফ্ৰেন্ডলি টাৰ্মছত আহি কাম কৰি আছে সো সেই বস্তুটো যদি আমি কনফেডাৰেশন বুলি কওঁ তাৰ মানে কনফেডাৰেট ওয়ার্ডটোৰ মিনিংটো কি ফ্ৰেন্ডলি ৰাইট বন্ধুত্ব আৰু তাৰ বিপৰীতটো কি হ'ব এনমিটি শত্ৰুতা বা শত্ৰু এনিমি ওয়ার্ডটো ইয়াতে সেন্স বনে অপোজিট ওয়ার্ড হিচাপে ক্লিয়াৰ নেক্সট মেথডিক্যাল সমাৰ্থক শব্দ লাগে সো এবাৰ আকৌ সিনোনিম সুধিছে হা এবাৰ আমাক সিনোনিম এটা লাগে সমাৰ্থক শব্দ সিনোনিম কি হ'ব what is a synonym rhythmic poetic systematic disrespectful কি হ'ব আনসাৰটো answer is C methodical বুলি যেতিয়া কৈছে তাৰ মানে কি there is a set method of doing things method থাকিলে কেনেকুৱা হয় কামবোৰ যে প্ৰথম এটো স্টেপ লম তাৰ পিছত এটো স্টেপ কমপ্লিট হোৱাৰ পিছত নেক্সট স্টেপ এটো লম তাৰ পিছত এটো স্টেপ লম হয় না নহয় সিৰিয়ালি হ'ব ন বস্তুটো আপুনি প্ৰথমতে বাসনৰ পৰা কিমান ভাত যদি বনাইছে বাসনৰ পৰা আপুনি উলিয়াব যিমানখিনি আপোনাক চাউল লাগে হিমানখিনি 2 কাপ চাউল 3 কাপ চাউল তাৰ পিছত আপুনি চাউলখিনি ভালকে ধুব তাৰ পিছত আপুনি কুকাৰত বহাই দিব চাউলখিনি হুইসেল আহিবলৈ ঠিক আছে সো হেতু স্টেপত কৰিলে স্টেপ 1 স্টেপ 2 স্টেপ 3 আপোনাৰ কামটো সিৰিয়ালি হৈছে মেথডিক্যালি হৈছে কিন্তু আপুনি বলে প্ৰথম চাউল কেটা উলাই প্ৰেসাৰ দি দিলে তাৰ পিছত আপুনি হুইসেল মাৰিব দিলে তাৰ পিছত ভাতকেটা হিজি যোৱাৰ পিছত আপুনি তাৰ পিছত ভাতকেটা ধুৱাত লাগিছে বলে ঠিক আছে উল্টা হৈ নগল জানো গোটে বস্তুটো সিম্পল এক্সাম্পল দিছো ডে টু ডে লাইফৰ সো দিস ইজ মেথডিক্যাল যে আপুনি সিৰিয়ালি কৰক কামটো ৰাইট আৰু যদি সিৰিয়ালি নকৰে তেতিয়া কি হ'ব তেতিয়া বিশৃংখল হ'ব বস্তুটো আৰু বিশৃংখল হলে কি হ'ব haphazard হ'ব বস্তুটো তেতিয়া আমি আর এন্টোনিম হিচাপে লিখিব পাৰিম haphazard ৰাইট মেথডিক্যালৰ অপোজিট ওয়ার্ড এটা haphazard বুলি কব পাৰো যে জেনি টেনি হৈছে কামটো বিশৃংখল ভাবে ঠিক আছে ইয়াতে কি লাগে সিনোনিম সো ইয়াতে সিনোনিম কি হ'ব মেথডিক্যালক আৰু এটা ফৰ্মত কি কব পাৰো সিস্টেমেটিক হৈছে বুলি কব পাৰো কামটো যে সিস্টেমত হৈছে সিৰিয়ালি হৈছে স্টেপ বাই স্টেপ মেথডিক্যালি প্ৰসিডিউৰৰ মতে হৈছে কামটো ক্লিয়াৰ সো সিস্টেমেটিক ইজ দ্য কাৰেক্ট আনসাৰ ক্লিয়াৰ ৰিদমিক মানে কি ৰিদমিক মানে এটা তাল এটা আছে বস্তুৰ তালে তালে হোৱা বুলি যে কয় বা গানত যে তাল থাকে হেতু ৰিদম বুলি কয় সো ৰিদমিক মানে কিবা এটা কন্টিনিউয়াস ইন্টাৰভেলত যদি এটা বস্তু হৈছে ন তেতিয়া ৰিদমিক বুলি কব পৰা যায় ক্লিয়াৰ গ্ৰুপ অফ kangaroos মই যে অলপ আগতে কৈছিলো যে ওয়ান ওয়ার্ড সাবস্টিটিউশনত আপোনালোকৰ এই এনিমেল গ্ৰুপছৰ নামবিলাক খুব ইম্পৰ্টেন্ট ইয়াতে কি সুধি দিলে চাওক kangaroo গ্ৰুপটোক কি কয় This comes under the topic of collective nouns. ঠিক আছে broader topic to যদি কয় ইয়াতে the topic is collective nouns. Collective nouns meaning to কি noun মানে হৈছে naming word. যোনটো শব্দই নাম দিয়ে কোনবা এটা বস্তুক আৰু আপুনি নাম বহুত বস্তু দিব পাৰে আপুনি আপোনাৰ নিজৰো এটা নাম আছে মোৰ আজি এটা নাম আছে ৰাইট এক আমাৰ যোনটো এডুকেশন সেন্টাৰ এটো এটা নাম আছে সবৰে কিবা না কিবা নাম আছে এতিয়া কেইবাটা বস্তু মিলি পেলাই যদি এটা গ্ৰুপ বনি যায় সেই গ্ৰুপটোকৰো নাম দিব পৰা যায় যেনেকৈ আপুনি আপোনাৰ ঘৰৰ কোনবা আৰু যদি সদস্য যদি মই কওঁ ধৰিলক দেউতা মা বা ভন্টি দাদা ভাইটি মিলি পেলাই কি আপোনালোকৰ গোটেই গ্ৰুপটোৰ এটা নাম কি আছে ফ্যামিলি বুলি এটা নাম দিয়া হৈছে এন্ড দ্যাট ইজ আ কালেক্টিভ নাউন আপোনাৰ গ্ৰুপটোক এটা নাম দি দিয়া গল বুজি পাইছে সো তেনেকৈ জীৱ-জন্তুৰ যোনবোৰ গ্ৰুপ বনে জীৱ-জন্তু বিলাকটো বহুত জাকে জাকে ঘুৰে ন বহুত জীৱ-জন্তু বহুত স্পিচিছবোৰ সো সেই জাক বিলাকক একোটা নাম দিয়া হৈছে বুজি পালে kangaroosৰ যেতিয়া এটা জাক বনে এটা দল বনে গ্ৰুপ বনে হেতুক এটা নাম দিয়া হৈছে হেতু কি নামেৰে মাতা যায় ascension নকয় জুৰিস্মিতা the answer is not ascension কয় ascension কিহত কয় জানে নে এটা একবিধ চৰাই আছে লাৰ্ক বুলি LARK লিখি থৈ দিয়ক এটো যদি কেতিয়াবা সুধি দিয়ে তেতিয়া আপুনি কব পাৰিব যে an ascension of larks এনেকৈ কোৱা হ'ব
মাৰ্ডাৰ কিহৰ ক্ষেত্ৰত কয় কাউৰীৰ ক্ষেত্ৰত কয় a murder of crows ঠিক আছে কাউৰী এজাক আহি গৈছে বুলি আপুনি এতিয়া ক'ব পাৰে এজাক কাউৰী আহিছে বা in English we can say there's a murder of crows outside তেনেকে ক'ব পৰা যাব herd কেতিয়া কোৱা হয় herd কোৱা হয় গাই গৰুৰ ক্ষেত্ৰত কেটলৰ ক্ষেত্ৰত কোৱা হয় ঠিক আছে আই যে এটা ৱৰ্ড চাইছিলো pertaining to cattle bovine creatures বুলি কয় হিয়তক সেই bovine creatures বিলাকৰ গ্ৰুপ এটা বনি গলে herd বুলি কোৱা হয় ঠিক আছে বহুত herbivorous animals ৰ ক্ষেত্ৰত herd বুলি কোৱা হয় sheepৰ ক্ষেত্ৰতো herd বুলি কোৱা হয় হা ভেড়া ছাগলীৰ ক্ষেত্ৰত sheep বুলি ক'লে herd of sheep ক'ব পৰা যায় sheepৰ ক্ষেত্ৰত flock বুলিও ক'ব পাৰে আপুনি flock of sheep বুলিও কয় আৰু এটা বস্তু মনত ৰাখিব sheepক কেতিয়াও pluralize কৰা নাযায় sheeps বুলি কেতিয়াও নকয় ঠিক আছে থাকিল কি troop and that is the answer for kangaroos a troop of kangaroos বুলি কোৱা হয় ঠিক আছে clear group of lion নিখিল herd নকয় group of lion pride কোৱা হ'ব pride of lions বুলি কয় মনত ৰাখিব pride of lions ঠিক আছে pride is the word used for collection of lions collective group of lions is called pride here the answer is C ঠিক আছে বাকি কেইটা মনত ৰাখিব যেকিটা লিখি দিছো animal groups very important student ঠিক আছে টেলিগ্ৰামত মোৰ যোনটো গ্ৰুপ আছে তাতে আপোনালোকে এই animal groups ৰ collective nouns ৰ phobias manias এইবিলাকৰ complete list পাই যাব এই লিষ্ট কেখন চালে আপোনালোকৰ কাৰণে ভাল টেলিগ্ৰাম গ্ৰুপত মই ফ্ৰী দিয়া আছে হে গুটেইখন যাৰ ইচ্ছা হি গ্ৰুপটো জয়েন কৰি ডাউনলোড কৰি লব পাৰে ফাইল সেকশনত গৈ ঠিক আছে সো যদি এতিয়ালৈকে টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰা নাই পিডিএফ খিনি ডাউনলোড কৰি লব আপোনালোকৰ কামত আহিব গ্ৰুপটো জয়েন কৰি পিডিএফ খিনি লৈ থব it will be very helpful for you especially vocabulary section কাৰণে খুবেই দৰকাৰী হেখিনি বস্তু বিপৰীত শব্দ লাগে অ্যান্টোনিম লাগে for the word resplendent আৰু মই এটা বস্তু সদায় কৈ আহিছো আগৰ এক্সামছ বিলাকৰ প্ৰিপাৰেচনটো ষ্টুডেন্টছক কৈছো আপোনালোককো কৈ দি আছো see vocabularyত maximum ষ্টুডেন্টছৰ এটাই আটাইতকৈ ডাঙৰ চিন্তা যে স্যাৰ ইমানবোৰ শব্দ আছে ইংৰাজীৰ কেনেকৈ গুটেবোৰ মনত ৰাখো কাৰণ synonym antonym লিখিবলৈ হলে বা synonym antonymৰ আনসাৰ দিবলৈ হলে আমি ওয়াৰ্ডটোৰ মিনিংটো কিবা অলপ জানিব লাগিব এটা ওয়াৰ্ডটোৰ মিনিং জানিবলৈ হেতু বস্তু পঢ়িব লাগিব পঢ়ি মনত ৰাখিব লাগিব ইমান ওয়াৰ্ডছ আছে কেনেকৈ ইমানবোৰ মনত ৰাখো কাৰণ শুধতেটো বহুত কিবা কিবি সুধিব পাৰে এক্সামত সো আপোনালোকক এটা সাজেশন মই দি আছো হেতু হল যে do not try to memorize the words vocabulary বস্তুবোৰ কিটা মেমৰাইজ কৰিব ট্ৰাই নকৰিব ৰট্টা মাৰনা यहाँ पे नहीं चलेगा ठीक है रट्टा नहीं चलेगा यहाँ पे আপোনালোকে কি কৰিব লাগিব শব্দ এটা যেটা পঢ়িছে ন তাৰ মিনিংটো চাওক ঠিক আছে তাৰ মিনিং চাওক লগতে তাৰ আপুনি হেৰি চাওক যে এটো কোনটো পাৰ্ট অফ স্পিচত আহে ঠিক আছে যে ই নাউন নে এডজেক্টিভ নে ভাৰ্ব নে এডভাৰ্ব নে কি শব্দ এটো চাই লওক লগতে আপুনি চাওক ইয়াক সেন্টেন্সত কেনেকৈ ইউজ কৰে ইউজেজটো চাওক যে এটা সেন্টেন্সত ইয়াক লিখিবলৈ হলে কেনেকৈ লিখে কাৰণ ইয়াৰ এপ্লিকেশনটো যদি আপুনি বুজি নাপায় ন যে ইয়াক লিখে কেনেকৈ সেন্টেন্সত ইউজ কেনে কৰে আপুনি মনত ৰাখিব নোৱাৰিব বস্তুটো সো এইকেইটা বস্তুটো চাবই পাইলে লগতে ইয়াতে দুটা তিনটা মান সিনোনিমো চাই থব ইয়াৰ 3 synonyms and 3 antonyms পৰাপক্ষত চাই থব এটা ওয়াৰ্ড যেটা নতুন হিকে কিন্তু এখিনি সোৱাৰ উপৰিও মনত কেনেকৈ ৰাখিব এই বস্তুখিনি মনত ৰাখিবলৈ হলে আপুনি এই শব্দটোক আপুনি নিজে দৈনন্দিন জীৱনত বা ইমান বছৰ যে জিয়ালে লাইফটো যোনবোৰ সিচুৱেশনছ দেখা পাই আহিছে তেনেকুৱা কোনবা এটা সিচুৱেশনৰ লগত চিনাকি ফেমিলিয়াৰ সিচুৱেশন এটাৰ লগত ইয়াক ৰিলেট কৰিব লাগিব তেতিয়াহে মনত থাকিব যে এই সিচুৱেশনটো যে মই ফেস কৰিছিলো এই সিচুৱেশনটোত এই পৰিস্থিতিটোত এই শব্দটো এপ্লাই কৰিব পাৰি যেনেকৈ ৰেসপ্লেন্ডেন্ট বিয়া খাবতো গৈছে ডেফিনেটলি এবাৰ হলেও লাইফত কাৰবাৰ না কাৰবাৰ বিয়াত গৈছে কোনবা চিনাকি কোনবা লগ বন্ধু কাৰবাৰ কৰবাত বিয়াই হওক বাৰ্থডে হওক কিবা সেলিব্ৰেশনত মুঠতে গৈ পেলাই ডেকোৰেশন দেখা পাইছে নে নাই কৰবাত পূজা চাবলৈ যাওতে কেতিয়াবা ডেকোৰেশন দেখা পাইছে নাই ঈদৰ টাইমতে কেতিয়াবা ডেকোৰেশন দেখা পাইছে নে নাই এই ডেকোৰেশন বিলাক যেতিয়া দেখা পায় কেতিয়াবা দেখিছেনে খুব সুন্দৰকৈ সজাইছে আৰু আপোনাৰ নিজৰে ভিতৰ এটা চিন্তা আহিছে যে বাহ কি ধুনিয়াকৈ সজালে সো এই যে ডেকোৰেশনটোক আপুনি এটা কমপ্লিমেন্ট এটা দিলে ধুনিয়া ডেকোৰেট কৰিছে ইংৰাজীত যদি আৰু অলপ ফুৱলাকৈ ক'বলৈ হয় হেতু বস্তু আপুনি ক'ব পাৰে wow the decorations look resplendent তাৰমানে কি দেখাত খুব আকৰ্ষণীয় হৈছে ধুনিয়া হৈছে বস্তুটো তাৰমানে ৰেসপ্লেন্ডেন্ট শব্দটোৰ মিনিংটো বৰ এটা কঠিন মিনিং নহয় ৰেসপ্লেন্ডেন্ট মানে হৈছে খুব আকৰ্ষণীয় সুন্দৰকৈ যদি কিবা এটা বস্তু সজোৱা হৈছে তাক ৰেসপ্লেন্ডেন্ট বুলি কোৱা হয় যদি সুন্দৰ বস্তুটোক আকৰ্ষণীয় বস্তুটোক ৰেসপ্লেন্ডেন্ট কৈছো তাৰ বিপৰীত শব্দটো কি হ'ব তাৰ মানে সুন্দৰ নহয় আনএট্ৰাক্টিভ বৰ তাৰ মানে দেখাত ডাল বস্তু এটা ঠিক আছে সো ডাল বা যোনটো বস্তু একো
আপোনাক এক্সাইটমেন্ট ফিল নকৰে হেতু কি বোৰিং হয় যোনটো বস্তু আপোনাৰ ইউনিক যেন নালাগে খুবেই ৰেগুলাৰ যেন লাগে হেতু মানডেইন বুলি কওঁ আমি দৈনন্দিন বস্তু দেখাই পাই থাকো কমন খুব বোৰ হৈ গৈছো দেখি দেখি মানডেইন বোৰিং ডাল আৰু তাৰ লগতে মিলা অন্য এটা শব্দ ডাউডি যোনটো বস্তু খুব মানে খুব এট্ৰেক্টিভ নহয় বৰ ডাল হয় দেখাত বস্তুটো প্লেইন সেই বস্তুটোক ডাউডি বুলি কোৱা হয় সো ৰেসপ্লেন্ডেন্ট যদি আকৰ্ষণীয় এট্ৰেক্টিভ বুজায় অপোজিট টু ডাল বস্তু এটা বস্তু ডাউডি would be the right word বুজি পালে ক্লিয়াৰ সো আমি মনত ৰাখিবলৈ এনেকৈ মনত ৰাখিম দৈনন্দিন জীৱনৰ লগত এসোসিয়েট কৰিব পৰা কিবা এটা সিচুৱেচনৰ লগত এসোসিয়েট কৰি লম শব্দটোক সো আজি ক্লাছটো সোৱা শেষ হোৱাৰ পিছত ৰেসপ্লেন্ডেন্ট শব্দটো মনত থাকি যাবনে লাইফৰ কাৰণে যে ৰেসপ্লেন্ডেন্ট মানে কি এই যে ডেকোৰেশন বিলাক কেতিয়াবা লাইফত দেখা পাইছিলো খুব সুন্দৰ যদি ডেকোৰেশন কেতিয়াবা দেখিছো হেতু মনত কৰিম আৰু হেতু কি বুলি কম হেতু ৰেসপ্লেন্ডেন্ট আছিল ডেকোৰেশন তাৰ মানে খুব এট্ৰেক্টিভ আছিল ইন্টাৰেষ্টিং আছিল গৰ্জিয়াছ আছিল ক্লিয়াৰ আৰু অপোজিট ওয়াৰ্ডস কি হ'ব তাৰে ডাল আছিল বোৰিং আছিল মানডেইন আছিল ডাউডি আছিল ওকে নেক্সট synonym for the word knack এটো উচ্চাৰণটো knack হয় হা this k is silent so k-n-a-c-k knack বুলি ক'লে ইয়াৰ synonym হদিছে সমাৰ্থক শব্দ হদিছে similar word এটা কি হ'ব out of these four bruise ability keepsake scoundrel বুজক knack থকা বুলি যদি কম মানুহ এজনক এটো এটা wordটো কেনেকৈ মন ৰাখিম আপুনি নিজৰে লাইফত ভাবি চাওক আপোনাক যদি কোনবাই কৈ আহিছে সৰু পৰাই যে এ তোমাৰ পঢ়াত তুমি খুব ভাল দেই ঠিক আছে বা আপোনাক পঢ়া শুনাৰ ক্ষেত্ৰতে পাৰ্টিকুলাৰ সাবজেক্ট হৈছে যে এই ম্যাথছত খুব ভাল বা এই ইংলিশত খুব ভাল তাৰ মানে কি তাৰ মানে আপোনাৰ সৰুৰ পৰাই এটা অলপমান এটা এবিলিটি এটা আছে যে ম্যাথছ মই সলভ কৰিব পাৰো বা ইংলিশ মই ভালকে পুতুকে বুজি লৈ সলভ কৰিব পাৰো বা বেলেগ কিবা হ'ব পাৰে যে সৰুৰ পৰাই আপুনি বুলে নাচিব পাৰে খুব ভাল you have a knack for dancing সৰুৰ পৰাই আপোনাৰ এটা তাৰ মানে এবিলিটি আছে বুজি পাইছে ডান্সিংৰ ক্ষেত্ৰত আপোনাৰ কোনবা লগৰ এজনৰ বুলি আপুনি দেখিছে সৰুৰ পৰাই হি বলে খুব ভাল গিটাৰ বজাব পাৰে তাৰ সৰুৰ পৰাই তাৰ মানে he has a knack for playing the guitar right তাৰ মানে whatever you have a knack for that means you have an ability for it আপোনাৰ এটা দক্ষতা আছে হেতু বস্তুৰ ক্ষেত্ৰত সো knack মানে কি হ'ব synonym লাগেটো ability would be the right word all right অন্য এটা শব্দত কি ক'ব পাৰি in another word we can say flair f-l-a-i-r flair flair meaning to কি natural talent তাৰ মানে ঠিক আছে সৰুৰ পৰাই যদি কাৰবাৰ ন্যাচুৰাল এবিলিটি এটা থাকে হেতুক knack বুলি কোৱা হয় বা ফ্লেয়াৰ বুলি কোৱা হয় ক্লিয়াৰ ঠিক আছে নেক্সট পাপলু দৌৰাদৌৰি টাইপ কৰোতে এবিলিটিটো এডিলিটি হৈ গৈছে next one antonym for the word ample we need an antonym here right বিপৰীত শব্দ এটা লাগে let's take a look কি হ'ব what will be the right word ample বুলি যদি কৈছো ample ৰ মিনিংটো হৈছে more than enough ample ৰ অৰ্থটো হৈছে more than enough তাৰ মানে যিমান প্ৰয়োজন এটা বস্তুৰ তাতকৈ বহুত বেছি all right so think about this আপোনাৰ বুলে পৰীক্ষা পাতি শেষ হৈ আজৰি হৈছে লগৰ এজনক লগ ধৰিব গৈছে তাৰপিছত লগৰজনে আপোনাক কৈছে এই অলপমান কথা পাতিব আছিল তোৰ লগত টাইম আছে নে ন তোৰ পঢ়িব যাব আছে তেতিয়া আপুনি কৈছে নাই নাই মোৰ পৰীক্ষা শেষ হ'ল now I have ample time so we can talk তাৰ মানে যে চিন্তা কৰিব নালাগে মোৰ পৰীক্ষা আজৰি হ'ল এতিয়া মোৰ হাতত সময় আছে তো কি ক'ব খুজিছো আমছে বহিলো আমি কথা পাতো বল তাৰ মানে মোৰ হাতত sufficient time আছে more than enough time আছে that is ample opposite word to কি হ'ব out of these four options insufficient right ঠিক আছে insufficient মানে যিমান প্ৰয়োজন হিমানখিনি নাই আৰু এটা বস্তু মন ৰাখিব এই মই এই BTR ক্লাसेস কৰাওতেও ষ্টুডেন্টস খিনি কৈছিলো ষ্টুডেন্টস সকলক এটা বস্তু কৈছিলো মই এক্সামত এই এনেকুৱা ওয়াৰ্ডস বিলাকেৰে আপোনাক অলপ কনফিউজ কৰাব ট্ৰাই কৰে say for example এপিনে কৈছে ample এপিনে কৈছে sufficient এপিনে কৈছে insufficient বা ইয়াতে যদি আপোনাক insufficient নকয় ক'ব পাৰে scarcity এপিনে ample নকয় আপোনাক ক'ব পাৰে abundance ঠিক আছে ইয়াতে বস্তুটো বুজক এতিয়া যদি আপোনাক
antonym বুলি খুধে for this word or for that word আপুনি কোনটোক আনসাৰ দিব say for example আপোনাক খুদিছে abundance শব্দটোৰ বিপৰীত শব্দ এটা সিলেক্ট কৰা আৰু অপশনছত আপোনাক দিয়া আছে ample sufficient insufficient এনেকে দিয়া আছে অপশনস কোনটো কাৰেক্ট বুলি ক'ব আপুনি antonym খুদিলে আটাইতকৈ অপোজিট ওয়ার্ডটো হ'ব লাগিব ন the farthest word from it যোনটো মিনিংটো ইয়াতকে আটাইতকৈ অপোজিট হ'ব out of all the given options so আমি যদি sufficient বুলি কৈ থৈ দিও ন আনসাৰটো আমাৰ আনসাৰটো তাতেই ভুল ফিল হ'ব পাৰে যে আমি sufficient বুলি কৈ থৈ দিও যে বহুত বেছি নাই যিখিনি লাগতিয়াল বস্তু সেইখিনিহে আছে so abundance ৰ অপোজিট হৈ গল sufficient বাট নহয় ন abundance ৰ অপোজিট হ'বলৈ হলে scarcity হ'ব লাগিব আৰু ঠিক তেনেদৰে scarcity ৰ অপোজিট হ'বলৈ হলে abundance যদি অপচন দিয়া আছে বা ample যদি দিয়া আছে হেতু আনসাৰ হ'ব sufficientত আমি আনসাৰ দি দিব নোৱাৰো কিয় কাৰণ scarcity মানে অভাৱ sufficient মানে যিমানখিনি লাগে হিমানখিনিয়ে আছে কাটাক কাটি হিমানে আছে অলপো বেছি নাই অলপো কম নাই কিন্তু scarcity যদি অভাৱ বুজায় ইয়াৰ বিপৰীত শব্দটো কি হ'ব যে লগাতকে বহুত বেছি হৈ গৈছে এক্সেস হৈ গৈছে তে আমি ইয়াৰ অপোজিটটো abundance বুলি ক'ব লাগিব সেইকাৰণে এটো মাজত আছে আৰু বাকি দুটা এক্সট্ৰিম অপোজিট এন্ডত আছে বুজি পালে আৰু এন্টোনিম সদায় অপোজিট এন্ডৰ ওয়াৰ্ডছ বিলাকহে হয় ক্লিয়াৰ তাতে আৰু এটা কথা এটো কোৱেশ্চন চাওক তাৰ মাজত মই আৰু এটা বস্তু কৈ দিও কিছুমান ওয়াৰ্ডছ আপোনাক অপচনছ এনেকে দিব পাৰে যে এটা ওয়াৰ্ড দিছে আৰু এন্টোনিম বিচাৰিব দিছে চাৰিটা অপচন যে দিছে চাৰিটা অপচনৰ ভিতৰতে গুটেকিটা আপোনাৰ পঢ়ি লাগিছে যে গুটেকিটা ইয়াৰ অপোজিট হয় ইও ইয়াৰ অপোজিট ইও ইয়াৰ অপোজিট ইও ইয়াৰ অপোজিট ইও ইয়াৰ অপোজিট ওয়াৰ্ড তেতিয়া কোনটোক সিলেক্ট কৰিব আপুনি তেতিয়া আপুনি সিলেক্ট কৰিব লাগিব the word the meaning of which is the farthest to this যোনটোৰ মিনিংটো দেখিছে এটুটকে একেবাৰে অপোজিট farthest word হেতুক সিলেক্ট কৰিব লাগিব বুজি পালে আৰু সিনোনিমৰ ক্ষেত্ৰত এই সেম বস্তুটোৰ উলুটাটো সিনোনিম বিচাৰিব দিছে বুলি এটা শব্দৰ আৰু আপোনাৰ অপচনছ কেটা পঢ়ি লাগিছে গুটেকিটা এটো সিনোনিম হয় ইয়াৰ গুটেকিটা ইয়াৰ লগত মিলি আছে ওয়াৰ্ডটো তেতিয়া আমি চাব লাগিব যে ইয়াৰ ক্লোজেষ্ট মিনিং ওয়াৰ্ড কোনটো সিনোনিমৰ ক্ষেত্ৰত যে ইয়াৰ মিনিংটো ইয়াৰ লগত সবতকে ওচৰা-ওচৰিকে মিলে তে ই আনসাৰ হ'ব ঠিক আছে এক্সামত এই গণ্ডগোলটো লগাব ট্রাই কৰি স্টুডেন্টক দেখা তেনেকে অপচনছ বোৰ দিয়ে যে সিনোনিম বিচাৰিব দিছে এটাতকৈ বেছি সিনোনিম আছে অপচনত বা এন্টোনিম বিচাৰিব দিছে এটাতকৈ বেছি এন্টোনিম আছে অপচনছত ক্লিয়াৰ তেতিয়া অলপমান ব্ৰেইনটো চলাব লাগিব যে which is the closest word which is the farthest word in meaning okay veritable শব্দটো কৰ পৰা আহিছে from the word verify ঠিক আছে verify কৰা মানে কি চেক কৰি চোৱা যোনটো বস্তু আপুনি চেক কৰি চাব পাৰে হেতুত আপোনাৰ বিশ্বাস বেছি আহিব কাৰণ মই চেক কৰি চাইছো ভাই মই জানো এটো মই ঠিকে বস্তু পাইছো বা ঠিকে বস্তু কিনিছো আজি আপুনি বোলে হেলমেট এটা কিনিব গৈছে হেলমেটটোত আইএসআই মাৰ্কটো আপুনি নিজে চেক কৰিছে যে আইএসআই মাৰ্ক আছে নে নাই যেতিয়া দেখিছে যে আইএসআই মাৰ্ক আছে তেতিয়া আপুনি সন্তুষ্ট যে ভাল হয় হেলমেটটো সেফ হ'ব কিনিব পাৰিম যদি আইএসআই মাৰ্ক আছে নে নাই আপুনি চেক কৰিব নোৱাৰে দোকানী যদি কয় যে নাই আপুনি চেক কৰিব নোৱাৰে আছে ভিতৰত কৰবাত সোমাই আইএসআই মাৰ্কটো পেডিং খিনি ভিতৰত সোমাই আছে বোলে কিন্তু আপুনি চাব নোৱাৰে কাৰণ আপুনি পেডিংটো আঁতৰাই দিব গলে আপুনি হেলমেটটো আমাৰ পৰা কিনিবই লাগিব আমি ৰিস্ক নলও তেতিয়া আপুনি কি হ'ব আপুনি হেলমেটটো কিনিলেও আপোনাৰ ভিতৰত ডাউট থাকিব যে কি বা আইএসআই মাৰ্ক থকা বুলি ক'লেহে আছে নে নাই বা সেইকাৰণে আইএসআই মাৰ্কটো বাহিৰ চাইডে দিয়ে যাতে কাস্টমাৰ চেক কৰিব পাৰে সো যোনটো বস্তু আপুনি ভেৰিফাই কৰিব পাৰে হেতুৰ ওপৰত আপোনাৰ ফেথ বেছি আহে ট্ৰাষ্ট বেছি আহে সো সিনোনিম বুলি যদি কও ভেৰিটেবল বস্তু এটা কেনেকৈ বস্তু হ'ব যোনটো বস্তুক আপুনি ভেৰিফাই কৰিব পাৰিছে যে এটো সঁচা বস্তু এটো জেনুইন বস্তু তাৰ মানে something which is authentic যোনটো চেক কৰি ক'ব পাৰি এটো authentic এটো ৰিয়েল বস্তু এটো জেনুইন বস্তু ঠিক আছে so here the answer should be authentic all right idioms or questions next important topic আপোনালোকৰ কাৰণে এটো এতিয়া লাগে আমি কি কি চাইছো one word substitution right one word substitution of ভিতৰত কি কি topics important মই লিখি দিছো আপোনালোকক বুজাই দিছো then আমি চাইছো synonyms and antonyms এগিটা খুব important right মনত কেনেকৈ ৰাখিব লাগে মই বুজাই দিছো ৰিলেট কৰিব day to day life বা আপোনাৰ ফেমিলিয়াৰ বস্তুৰ লগত ৰিলেট কৰি words বিলাক মনত ৰাখিব ট্ৰাই কৰিলে আপোনাৰ কাৰণে ইজি হ'ব বহুত words যেতিয়া পঢ়ি গৈ থাকিব এডাপ্ট কৰি গৈ থাকিব নিজৰ vocabulary মেমৰাইজ কৰিবলৈ ইজি হ'ব যেতিয়া আপুনি মিনিং জানিব শব্দটো সেন্টেন্সত ইউজ কৰিব জানিব যে তাক এপ্লাই কেনেকৈ কৰে এখাৰ কথা কতে সেই শব্দটো কেনেকৈ ব্যৱহাৰ কৰিব পাৰো বা কিবা এটা লিখোতে সেই শব্দটো কেনেকৈ ব্যৱহাৰ কৰিব পাৰো যেতিয়া হেতু জানিব আপোনাৰ কাৰণে মনত ৰাখিবলৈ ইজি হ'ব লগতে শব্দটোৰ মিনিংটো যাতে বহুত দিনলৈকে মনত থাকে কিবা এটা চিনি পোৱা ফেমিলিয়াৰ এটা সিচুৱেচন বা পৰিস্থিতি বা বস্তু এটাৰ লগত ৰিলেট কৰি মনত ৰাখিব আৰু থাকিল idioms and phrases এইটো এটা খুব ইম্পৰ্টেন্ট টপিক important যোনখিনি আমাৰ idioms and phrases আছে students মই হেখিনি ক্লাছত তো কৰামে লগতে মোৰ টেলিগ্ৰাম গ্ৰুপত ইয়াৰে কমপ্লিট লিষ্ট এখন মই দি থোৱা আছে
idioms and phrases আৰু A to Z বুলি দি থোৱা আছে মই তাৰমানে alphabetically দি থৈছো A পৰা আৰম্ভ কৰি Z লৈকে ইংৰাজীত যিমানখিনি ইম্পৰ্টেন্ট idioms আছে যোনখিনি এক্সাম পাৰ্সপেক্টিভৰ পৰা ইম্পৰ্টেন্ট তাতে সেইখন গুটেখন চালে আপুনি ডেইলি চাই থাকিলে অলপ অলপকে আপোনাৰ চকুৰ আগত যেতিয়া ভাহি থাকিব বস্তুখিনি মনত থাকিব এক্সামলৈকে সলভ কৰিবলৈ ইজি পাব তাতে মই মিনিং পাতি গুটে দিয়া আছে সেইখনত সো সেইখন ডাউনলোড কৰি ল'ব টেলিগ্ৰাম গ্ৰুপত যোনে যোনে জয়েন কৰিছে আপোনালোকে ফাইল সেকশনৰ পৰা এইখিনি বস্তু ডাউনলোড কৰিবই without missing any of these PDFs one word substitution or PDF synonyms and antonyms or PDFs আৰু idioms and phrases or A to Z বুলি যোনখন PDF দিয়া আছে আৰু লগতে collective nouns or এখন PDF দিয়া আছে so here man of straw বুলি কৈছে man of straw মানে কি yes a man of no substance correct those of you going for option D that is the correct answer ঠিক আছে তাৰ মানে চাওক man of straw মানে কি straw মানে হৈছে আমি যে অসমীয়াত খেৰ বুলি কও হেতুক ইংৰাজীত straw বুলি কয় খেতি পথাৰ দেখিছেনে scarecrow বনাইছে খেৰেৰে যে এটা মানুহৰ আকৃতিত এটা খুটা পুটি পেলাই যে এটা ফিগাৰ এটা বনাই থৈ দিয়ে টুপি এটা পিন্ধাই থৈ দিয়ে যে কিয় থয় চৰাই কাউৰী পাতি আহি পেলাই যাতে ধানবোৰ খাই না যায় ভয় খাই যাতে মানুহ এটা থিয় দি আছে বুলি ঠিক আছে সো খেতি পাতি ধানখিনিক বচাবলৈ scarecrow এটা প্লান্ট কৰি থৈ দিয়ে খেতি পথাৰত কিহেৰে বনাই খেৰেৰে বনাই সো a scarecrow looks like a man but it is a man of straw তাৰ মানে হেতু এটা একচুয়াল মানুহ নহয় হেতু এটা পুতলা ৰাইট আৰু ভিতৰত কি হয় বস্তুটো ইটস হলো ফুফুলা হয় বস্তুটো সো তাৰ মানে মানুহ এজনক এতিয়া ভাবি যাওক হে একে কনসেপ্টটো এতিয়া ডে টু ডে লাইফত আনক এজন মানুহক যদি আপুনি কৈছে man of straw বুলি তাৰ মানে কি বুজাইছে তাৰ মানে মানুহজনৰ পাৰ্সোনালিটিটো আপুনি দেখি আপুনি এনেকুৱা ফিল কৰিছে মানুহজনৰ একো সাবস্টেন্স নাই মানুহজন ফুফুলা ইজ আ ভেৰি হলো পাৰ্সন কথাৰ ঠিকনা নাই আজি এক কৈছে কালি দুই কব ঠিক আছে ৰাইট তেনেকা মানুহ কোৱা হয় man of straw তাৰ একো সাবস্টেন্সে নাই ঠিক আছে ভ্যালু নাই তাৰ মানে তেনেকুৱা মানুহৰ ঠিক আছে সমাজতো তেনেকা মানুহ বেছি ভ্যালু নাপায় স্থান নাপায় hold one's horse এদিন বুলে এজন মানুহ আহি পেলাই বুলে বহুত নাৰী শক্তি কিবা কিবি লেকচাৰ দিলে তাৰছত নেক্সট দিনাখন বুলে গম পাইছে সেই মানুহটো ধৰি পেলাই বুলে মানুহক বুলে মাইকি মানুহ ছোৱালী মানুহ বুলে ধাপ ধুপ মাৰে বুলে অশ্লীলভাৱে গালি গালাজ কৰে man of no substance man of straw right আৰু নিজৰ কথাকে নামানে নিজৰ কথাটোৱে মানুহৰ আগত কয় এটা বেলেগ এটা ৰূপ দেখায় আসলতে মানুহটোৰ ৰূপটো বেলেগ hold one's horse কি হ'ব এই ইডিয়ামটোৰ মিনিংটো কি hold one's horse ঘোৰচালকে যেতিয়া ঘোঁৰাটো চলাই গৈ থাকে ন ঘোঁৰাটোক চলাই গৈ থাকে মানে যেতিয়া ঘোঁৰাটোৰ ওপৰত উঠি পেলাই ঘোঁৰাটোক নি থাকে তেতিয়া কি হয় ঘোঁৰাটোৰ যেতিয়ালৈকে হি সিগনেল দি থাকিব ঘোঁৰাটো দৌৰি থাকিব কিন্তু ঘোঁৰাটোক যদি হি পঘাৰে দি এনেকে টানে তেতিয়া কি হ'ব ঘোঁৰাটো ৰখি যাব হি তাৰ মানে ঘোঁৰাটোক হোল্ড কৰা হল ৰখাই দিয়া হল সো নিজৰ ঘোঁৰাটোক হোল্ড কৰা মানে কি মানুহটো ৰখি দিছে সেই ইমেজটো এতিয়া ডে টু ডে লাইফত লৈ আহক এজন মানুহ বুলে আপুনি এনেই কলে যে হোল্ড ইউৰ হৰ্সেস তাৰ মানে আপুনি এটো বুজা নাই যে সেই মানুহজন ঘোঁৰাৰ ওপৰত উঠি আছে ইডিয়ামছত কিটো লিটাৰেল মিনিংত নকয় ন আপুনি মানুহজনক জাস্ট সেই কথাটো সেই পিকচাৰটোৰ সেন্সত কৈছে সেই সিচুৱেশনটো যত মানুহ এজনে নিজৰ ঘোঁৰাটোক ৰখাই লয় সেই ইমেজৰীটোৰ সেন্সত মেটাফৰিক্যাল সেন্সত কৈছে যে হোল্ড ইউৰ হৰ্সেস তাৰ মানে সেই ঘোঁৰা চলাই থকা মানুহজনে ঘোঁৰাচালক যেনেকে ঘোঁৰাটোক ৰখাই দিয়ে আপুনিও তেনেকে অলপ ৰখি দিয়ক তাৰ মানে অলপ ধৈৰ্য্য ধৰক ঠিক আছে দৌৰা দৌৰি কৰিব নালাগে ঠিক আছে have patience correct so idioms or বস্তু এটা বস্তু মন কৰিছে নে যে তাৰ মানে গুটে ইডিয়ামৰ কাহিনীটো এনেকুৱা যে এটা কিবা সিচুৱেশন এটা কিবা ইমেজৰি এটা আছে আৰু হেতুকে আমি ডে টু ডে লাইফত সেই ইমেজৰিটোৰ কিবা এটা পাৰ্টিকুলাৰ এসপেক্ট এটা ড্ৰ কৰি আনি পেলাই হেতু সেন্সত কথাটো কৈ আছো so idioms are never literal in their meaning never literal মানে কি বুজাইছো word for word যেনেকে ইয়াতে ক্যাপিটল বুলি কৈছে ক্যাপ মানে কি খোপা কিন্তু আমি ইয়াতে কিবা ক্যাপ লগোৱাৰ কথা কৈছো নেকি বটল এটাৰ ওপৰত আমি জানে ক্যাপ লগাও তেনেকে ক্যাপ লগোৱা কথা কৈছো নেকি নাই কোৱা because wordsত ক্যাপ লিখা আছে but we never go for the literal meaning no idiomsৰ ক্ষেত্ৰত we always go for the metaphorical meaning বটল এটাত আপুনি পানী ভৰাইছে বুলে পানী ভৰোৱা হৈ গল বুলে আপোনাৰ পানী ভৰোৱা হোৱাৰ পিছত কি কৰিব ক্যাপটো লগাই দিব ক্যাপটো লগোৱা মানে কি হেতু সিগনেল কৰিছে মই যিমান পানী ভৰাব আছিল হৈ গৈছে যিমান পানী মোক লগা আছিল মোৰ ভৰোৱা হৈছে পানী ভৰোৱা কামটো খতম এতিয়া মই সেইকাৰণে ক্যাপ লগাই দিছো সো সেই সিনাৰিওটো এতিয়া আপুনি ডে টু ডে লাইফত এপ্লাই কৰি চাওক যে আপুনি এটা যিকোনো এটা সিচুৱেশনৰ ক্ষেত্ৰত কৈছে যে লেটস ক্যাপিটল তাৰ মানে কি তাৰ মানে কামটো আজৰি কৰো ৰাইট লেটস ফিনিশ দ্য ওয়ার্ক জাস্ট লাইক
পানী ভৰুৱা ফিনিশ হলে যেনেকৈ কেপ লগাই দিও তেনেকৈ আমি লেটস কেপ ইট অল লেটস কেপ দিস তাৰ মানে লেটস ফিনিশ দিস ক্লিয়াৰ সো ইমেজটো ভাবি চাব আৰু সেই ইমেজটো লজিকটো তাৰ পিছত আপুনি এপ্লাই কৰিব ট্ৰাই কৰিব ইন the idioms case all right next set of questions কেটা এতিয়া চাও এটা set of questions চালো now let's take a look at the next set of questions a person who can speak multiple languages fluently কেইবাটা ভাষা এজন মানুহে যদি খুব সুৱলাকৈ ক'ব পাৰে তেও কি বুলি কম multiple languages খুব fluently ক'ব পৰা মানুহ এজনক কি বুলি কম polyglot linguist multilingual bilingual what will be the correct answer answer will be yes Nikhil correct Paplu Upasana correct polyglot বুলি কোৱা হয় এটা বস্তু মন ৰাখিব mono means one duo refers to two trio refers to three ঠিক আছে আৰু তেনেকে poly বুলি যেতিয়া কোৱা হয় poly refers to many ঠিক আছে so many languages multiple languages মানে কি কেইবাটাও languages multiple languages কো পৰে তাৰ মানে a person who can speak many languages many word টোৰ পৰা কি আহিছে poly word টো আহিছে কাৰণ poly means many ঠিক আছে so therefore answer টো কি polyglot okay ঠিক আছে linguist বুলি নকও মিতালি linguist কিয় নকও linguist অলপ আগতে মই আপোনালোকক দেখাইছিলো এই ইয়াৰ প্ৰিভিয়াস কোৱেশ্চনস কেটা কৰি গলো ভিডিওটো অলপ পিছুৱাই গৈ যদি আপুনি চাই দেখা পাব মই কৈছিলো linguist হেজন মানুহ কোৱা হয় যোনে ভেৰিয়াস ল্যাঙ্গুৱেজেস ষ্টাডি কৰে ল্যাঙ্গুৱেজ ষ্টাডি কৰা আৰু কেইবাটা ল্যাঙ্গুৱেজ ফুৱলাকৈ ক'ব পৰা দুটা বেলেগ বস্তু ল্যাঙ্গুৱেজ যোনে ষ্টাডি কৰে তাক linguist বুলি কয় ল্যাঙ্গুৱেজৰ অৰিজিন ষ্টাডি কৰিছে কোনটো ল্যাঙ্গুৱেজ কোনটো family of languages or পৰা আহিছে এবিলাক ষ্টাডি কৰে কোনটো ল্যাঙ্গুৱেজৰ কোনটো বেলেগ ল্যাঙ্গুৱেজৰ লগত ৰিলেচন আছে হেবোৰ ষ্টাডি কৰা মানুহজনক linguist বুলি কয় ঠিক আছে কিন্তু কেইবাটা ভাষাত সুন্দৰকৈ কমিউনিকেট কৰিব পাৰে কথা বতৰা পাতি হেজন মানুহক polyglot বুলি কোৱা হয় ডিফাৰেন্সটো তাত মাল্টিলিংগুৱেল বুলি আপুনি মানুহ এজনক জেনাৰেলি নকয় কিছুমান জায়গাত কিছুমান সোৰ্সেছত ইংলিশত দেখা পাব মাল্টিলিংগুৱেল পাৰসন বুলিও কৈ দিয়ে বাট দ্যাট ইজ নট 100% কাৰেক্ট মাল্টিলিংগুৱেল আসলে মানুহৰ ক্ষেত্ৰত নকয় এজন মানুহ যদি কেইবাটা কথা ক'ব কেইবাটা ভাষা ক'ব পাৰে তাক পলিগ্লট বুলি কোৱাটোৱে বেটাৰ মাল্টিলিংগুৱেল আমি ক'ব পাৰো ধৰি লওক পৰীক্ষা এটা চাৰিটা ভাষাত কোৱেশ্চনস বুডি আছে বলে ইংৰাজীটো কোৱেশ্চনটো দিছে একে কোৱেশ্চনটো কাকো অসমীয়াটো দিছে বড়ো ভাষাটো দিছে হিন্দী ভাষাটো দিছে ইটস আ মাল্টিলিংগুৱেল প্যাটাৰ্ন অফ আস্কিং দ্য কোৱেশ্চন পৰীক্ষাটো ক'ব যে ইটস বিন সেট ইন মাল্টিলিংগুৱেল ফৰমেট ঠিক আছে তেনেকুৱা ক্ষেত্ৰত ইউজ কৰে আৰু বাইলিংগুৱেল মানে বাই শব্দটো কেতিয়া আহে এগেইন ডুও যেনেকৈ টু কাৰণে ইউজ হয় বাই শব্দটো টু কাৰণে ইউজ হয় ঠিক আছে মানুহে দুখন ভৰিত খোজ কাঢ়ে সেইকাৰণে বাইপেডস বুলি কোৱা হয় মানুহক ঠিক আছে বাইলিংগুৱেল মানে দুটা ভাষা জুনে ক'ব পাৰে বাইলিংগুৱেল ওকে পৰীক্ষা এটা বলে দুটা ভাষা পাতিছে ইটস আ বাইলিংগুৱেল এক্সাম অলৰাইট the fear of being alone Nikhil কি হৈছে 5000 লস ছাগলী হেৰাল কেনেকে ওচৰে পাজৰে খবৰ দি দিয়ক লগাই দিয়ক অলপমান হোৱাটছএপত ষ্টেটাস পাতি আমাৰ এই ছাগলীজনী কোনোবাই দেখিছে নেকি বুলি ফটো পাতি আছে নে নাই পোষ্টাৰ অলপমান বনাই পেলাই লাইটৰ খুঁটা গছ এইবিলাকত লগাই দিয়ক ওচৰে পাজৰে নে কি The fear of being alone. Agoraphobia, claustrophobia, autophobia, acrophobia. Yes, those of you going for option C, autophobia, correct. Priyanka, Kalpana, Shilpi, Nikhil, correct answers. Yes, Pahi, correct answer. Prerna, Upasana, correct. See, alone বুলি কৈছে ন auto word to meaning to কি self ঠিক আছে অটোমেটিক বুলি যেনেকৈ কও নিজে নিজে যোনটো বস্তু চলিব পাৰে something that can run by itself automatic so auto word to relate হয় with the word self ইয়াতো তো হেতুৱে কলে ন fear of being alone মানে কি being all by yourself ঠিক আছে অকলহৰীয়াকৈ নিজে নিজৰ লগত যদি থাকিব লগা হয় হেতু যদি কোনবাই ভয় কৰে হেতু কোনটো আৰু fear বুলি কলে phobia word to আহে so কোনটো phobia হ'ব হেতু fear of being all by yourself
সো অটোফোবিয়া ঠিক আছে ক্লিয়াৰ ঠিক আছে ক্লস্ট্ৰোফোবিয়া তো কি আছিল অলপ আগতে বেলেগ এটা কোৱেশ্চনত অপচনত পাইছিলো ক্লস্ট্ৰোফোবিয়া what is claustrophobia claustrophobia is the fear of tight spaces claustrophobia লিখক fear of tight spaces তাৰ মানে বহুত ঠেক জায়গা এটা যদি থিয় দিব লগা হৈছে বলে আপুনি তেতিয়া আপোনাৰ যদি ভয় লাগিব ধৰে হেতু কোনটো ফোবিয়া বুলি কম যে আপোনাৰ কোনটো ফোবিয়া আছে ক্লস্ট্ৰোফোবিয়া আছে কিছু মানুহ হয় লিফটত থিয় দি থাকিলে লিফটত থিয় দি থকা টাইমত তেওঁলোকৰ ভয় লাগি থাকে যে লিফটত ফসি যাম নেকি বা খুব হেৰি ফিল কৰে ট্ৰ্যাপড ফিল কৰে লিফটৰ ভিতৰত যেন বেছি স্পেচ নাই বহুত কম স্পেচত ঠেক জায়গা থিয় দিছো উখা লোৱা দিগদাৰি পায় কেতিয়াবা তেনেকুৱা হলে কি বুলি কয় হেতু ক্লস্ট্ৰোফোবিয়া বুলি কয় যে ঠেক জায়গাত সোমাই যোৱাৰ কাৰণে ভয় খাব ধৰিলে ঠিক আছে what is acrophobia acrophobia মানে কি এটো এটা খুব কমন ফিয়াৰ হয় মানুহৰ acrophobia টো এটো মিনিংটো হৈছে fear of heights এটো বহুত মানুহৰে থাকে ন উখ জায়গাৰ পৰা তললৈকে চালে ভয় খাব ধৰে acrophobia বেছি দেৰি উখ জায়গাত থিয় দি থাকিব নোৱাৰে ভয় খাই যায় আতৰি আহে তাৰ পৰা যে মই থিয় দি থাকিব নোৱাৰো ইয়াতে মোৰ ভয় লাগিছে পৰি যাম যেন লাগিছে যদিও গুটেখন সেফ জায়গাটো কমপ্লিটলি যদি সেফলি বনোৱা আছে যে মানুহ পৰি না যায় তাৰ পৰা তথাপি ভয় খাব ৰাইট and what is agoraphobia agoraphobia to কি fear of height নিখিলে কৈছে yes correct হেতু acrophobia তো ঠিকই আছে agoraphobia তো কি হ'ব agoraphobia is a fear of being stuck ক'বাত ফসি যাম উলাব নোৱাৰা হম হেল্পলেস হৈ যাম সেই বস্তুটো এটা ভয় থাকে কিছু মানুহ হেতু এগোৰাফোবিয়া বুলি কয় যে ফসি যাম কৰবাত পলাব নোৱাৰা হম পলাব লগিয়া হ'ব পলাব নোৱাৰিম বলে ৰাইট হেতু কোৱা হয় এগোৰাফোবিয়া বুলি সো দিস আর অল দ্য ফোবিয়াস নাম কেটা লিখি ৰাখিব ক্লস্ট্ৰোফোবিয়া টু fear of tight spaces আৰু ইয়াতে fear of being alone is autophobia ঠিক আছে a person who is fond of fighting or controversy so fond of বুলি কৈছে fond of মানে কি someone who likes this টা মানে জনে ভাল পায় এটো কৰি কি কাজিয়া কৰি controversy মানে কি বিতৰ্কত লিপ্ত হৈ পেলাই ঠিক আছে কাজিয়া পেছাল কৰি বিতৰ্ক কৰি মানুহৰ লগত তৰ্ক বিতৰ্ক কৰি খুব ভাল পায় তেখেতক কি বুলি কোৱা হ'ব what are the words given to us pugilist antagonist belligerent আৰু polemicist কি হ'ব আনসাৰটো চাওক pugilist বুলি যেতিয়া ক pugilistৰ মিনিংটো হৈছে a boxer জনে বক্সিং কৰে ঠিক আছে বক্সিং জনে কৰে তেখেতক pugilist বুলি কোৱা হয় antagonist মানে কি antagonist মানে হৈছে খলনায়ক বুলি যে কও আমি কাহিনীত কি থাকে নায়ক থাকে খলনায়ক থাকে the hero and the villain protagonist আৰু antagonist বুলিও কয় হিৰোটোক protagonist বুলি কয় হিৰো হিৰোইনটোক villain যোন হয় তেখেতক antagonist বুলি কোৱা হয় সো antagonistৰ মিনিংটো হৈছে villain ঠিক আছে belligerent মানে কি belligerent মানে একদম সিম্পল ওয়ার্ড যদি কও rude ঠিক আছে rude belligerent behavior ঠিক আছে rude behavior বা hostile behavior ঠিক আছে polemicist মানে কি polemicist is someone who likes to argue জনে আৰ্গিউ কৰি তৰ্ক কৰি খুব ভাল পায় ডিবেট কৰি খুব ভাল পায় আপুনি কিবা এটা কৈছে তাৰে উল্টাটো কৈ পেলাই আপোনাৰ লগত অলপমান মৌখিকভাৱে যুজি লৈ ভাল পাব সো কোনটো কাৰেক্ট যেন লাগিছে এতিয়া now that you know all the meanings this has to be the answer no কিয় আৰ্গিউ কৰি ভাল পায় তাৰ মানে তৰ্ক কৰি ভাল পায় আৰু কন্ট্ৰোভাৰ্সি কৰা মানে কি তৰ্ক বিতৰ্ক বুলি কোৱা নাই আৰ্গিউ কৰা কন্ট্ৰোভাৰ্সি হোৱা সিমিলাৰ টাৰ্মছত আহে ন বস্তুটো সো polemicist বুলি কোৱা হয় তেনেকুৱা মানুহ ঠিক আছে তাৰ মানে ফাইটিং মানে ইয়াতে হাতেৰে ধৰি কুবুৱা মেলা হেতু কথা কোৱা নাই ফাইটিং মানে এনে ভাৰ্বালি ফাইট হোৱাটোকো ফাইটিং বুলি কয় ঠিক আছে তৰ্ক কৰাটোকো আমি কব ইটস আ ভাৰ্বাল ফাইট ঠিক আছে ইটস আ কন্ট্ৰোভাৰ্সিয়াল সিচুৱেশন সো these are all the words in this question next one the fear of technology একদম সিম্পল হয় এটো চাও fear বুলি কৈছে তাৰ মানে ফোবিয়া ওয়াৰ্ডটো আহিবই আৰু টেকনলজিৰ পৰা ভয় সো টেকনো ওয়াৰ্ডটো সোমাই আছে ন সো ইয়াতে আছেই শুনে এটো টেকনোফোবিয়া so this will be the answer fear of technology technophobia simple হয় ন এটো বেলেগ একো ভাবি থাকিব লগিয়া নাই এটো কোৱেশ্চনত ওকে নেক্সট fear of heights
fear of heights to কি হ'ব অলপ আগতে পঢ়াই দিছো এটো অলপ আগতে পঢ়াইছো এটো এই এটা নে দুটা কোৱেশ্চন আগতে পঢ়াইছো এটো নিজে কক অলপ আগতে যে ফোবিয়াস কেটা লিখালো কৈ দিলো যে তাৰ ভিতৰত এটোটো কৈছিলো ন যে এটো এটা খুব কমন ফিয়াৰ হয় সো এনেকা কমন বস্তুবিলাক খুদা চান্সেস বেছি থাকে ঠিক আছে ফোবিয়াই হুদিছে বুলে একদম পৃথিৱীত কেতিয়া আপুনি নুশুনা নেদেখা বস্তু এটাৰ ভয় এটা ফিয়াৰ এটাৰ বিষয় নুহুদিব পাৰে বাট কমনলি যোনবোৰ ফিয়াৰ থাকে মানুহৰ ফিয়াৰ অফ ডাৰ্কনেস ফিয়াৰ অফ হাইটস ফিয়াৰ অফ স্পাইডাৰ্স ৰাইট ফিয়াৰ অফ স্নেকস এইবোৰ হুদিব পাৰে সো ইউ শুড নো দ্য কমন ওয়ান্স এট লিষ্ট এটো এটা খুব কমন হয় ফিয়াৰ অফ হাইটস অলপ আগতে কৈ দিছিলো আনসাৰটো কোনটো ইয়েস এক্ৰোফোবিয়া ইজ দ্য কাৰেক্ট আনসাৰ এক্ৰোফোবিয়া বুলি কম what is the difference between acrophobia and vertigo what is the difference between acrophobia and vertigo question to eto apana gondogol lagabolei dise gom pai na a aru c option duta right মই অলপ আগতে কৈ দিলো acrophobia is the fear of heights so আপোনালোকে এটো দিগদাৰি পোৱা নাই যদি এটো নকলু হেতেন যদি আপোনালোকে হেতু নিজেও নপঢ়িলে হেতেন নজনাকৈ এক্সামত গলে এই দুটাৰ মাজত গন্ডগোল লগা চান্স থাকিল হয় সো ডিফাৰেন্স টু বুজি থৈ দিয়ক যাতে পিছলৈকে কেতিয়াবা পাহৰি গন্ডগোল না লাগে acrophobia is the fear of heights কাৰণ তাতে নামটোতে ফোবিয়া শব্দটো সোমাই আছে vertigo to কি হয় vertigo to এটা fear নহয় vertigo to এটা কিছুমান মানুহৰ এটো এটা প্ৰবলেম থাকে vertigo to এটা প্ৰবলেমে ফেস কৰে তেওঁলোকে আৰু vertigo to এটা ফিলিং হয় এটা সেন্সেশন হয় ঠিক আছে এটা অনুভৱ তাৰ মানে যত মানুহজনে এনেকুৱা ফিল কৰে যে সম্মুখত থকা গুটেই বস্তুবোৰ যেন স্পাইৰেল কৰিব ধৰিছে that is the effect of vertigo এটো vertigo effect বুলি কয় কেতিয়াবা যদি আপোনাৰ মূৰ ঘূৰাইছে ন আপোনাৰ এটো সাগে নিশ্চয় ফিল হৈছে আপুনি সম্মুখত থকা গুটেই ৰুম পাতি বা বাহিৰত কৰবাত থিয় দিছে গুটেই বস্তুবোৰ যোনবোৰ দেখা পাইছে সম্মুখত গুটেইবোৰ এনেকে সাগে স্পিন কৰা যেন ফিল কৰিছে আপুনি যেন এনেকে স্পিন কৰিব ধৰিছে আপোনাৰ চকুৰ আগত right that is the feeling of vertigo মূৰ ঘূৰালে যোনটো হয় ঠিক আছে so vertigo is a sensation acrophobia is a fear that is the difference clear deviant এই শব্দটোৰ এন্টোনিম এটা লাগে yes এজনে কৈছে vertigo মানে গুলগুল ঘূৰি থকা যেন লাগে হেতুৱে ঠিক আছে that is the correct understanding antonym বিপৰীত শব্দ deviantৰ বাবে deviant মানে কি এনেকুৱা এজন মানুহ যোনে deviate কৰিছে আৰু deviate কৰা মানে কি deviate কৰা মানে হৈছে আপোনাক যদি মই কৈছো চাওক আপুনি ইয়াৰ পৰা পইণ্ট a পৰা পইণ্ট b লৈকে যাব লাগিব সিধা সিধি যাব ইফাল ইফাল নকৰিব ঠিক আছে আপোনাক মই এটো ৰাস্তা যাব দিছিলো আপুনি স্টাৰ্ট দিলে জাৰ্নিটো আপোনাৰ ঠিকই গল এটো ফলো কৰিয়ে গল আধা বাটতে আপোনাৰ মন গল এ ৰসুন মই এপাক ইফালে গৈ পেলাই এটা এক্সট্ৰা কাম এটা কৰি লও বাটতে তো আপোনাক তো মই এটো কৰিবলৈ যাব কোৱা নাছিলো আপোনাক তো মই কৈছিলো সিধা যাব কত ইফাল ইফাল না যাব আপুনি কি কৰিলে আপুনি মাজতে উস্তাদি মাৰিলে বেলেগ সাইডে গল আপুনি কৰিলে কি আপুনি কৰিলে ডিভিয়েট আপুনি তাৰ মানে এই যোনটো স্ট্যান্ডাৰ্ড ৰুট আছিলে এই স্ট্যান্ডাৰ্ড ৰুট যোনটো মই আপোনাক সেট কৰি দিছিলো এটোৰ পৰা ডিভিয়েট কৰিলে এই যে ম্যাথছত পঢ়ে স্ট্যান্ডাৰ্ড ডিভিয়েশন বুজি পাইছে সেই বস্তুটো যে স্ট্যান্ডাৰ্ড ৰুটটো নরমাল ৰুটটো এটো আছিলে স্ট্যান্ডাৰ্ড ৰুট বা নরমাল ৰুট এটো আছিলে আপুনি তাৰ পৰা বেলেগ এটা বাট ললে আপুনি ডিভিয়েশন এটা হল আপোনাৰ ডিভিয়েট কৰিলে আপুনি ঠিক আছে সো ডিভিয়েন্ট মানে যোনে ডিভিয়েট কৰে নরমাল ৰুটটো এৰি নরমাল ৰাস্তাটো এৰি বেলেগ পথেৰে যায় বা বেলেগ বাটত গুছি যায় ঠিক আছে অপোজিট ওয়ার্ডটো কি হ'ব নরমাল ঠিক আছে সো মানুহ অদায় অলপ নরমাল বনিব ট্রাই কৰিব ঠিক আছে মানুহ হিচাপে যেনেকে চলিব লাগে হেনেকে চলিব ট্রাই কৰিব নরমাল মানুহৰ দৰে ডিভিয়েন্ট বনি না যাব ঠিক আছে ৰাইট ৰাস্তাই ঘাটে বুলে মানুহে ধৰি পেলাই মাৰি পিটি পঠিয়াব লগা হৈছে বুলে ঘৰলৈ উভতাই হেনেকুৱা কাম নকৰিব হেবিলাককে ডিভিয়েন্ট বুলি কয় যোনে নরমাল বাটটোৰ পৰা ডিভিয়েট কৰে ভালকে চলিব ভাল মানুহ বনি পেলাই ৰাইট ডাস্টাৰ্ডলি সমাৰ্থক শব্দ ডাস্টাৰ্ডলি বুলি যেতিয়া কোৱা হয় তাৰ মানে কি ডাস্টাৰ্ডলি মিনিংটো হৈছে সাউথ ষ্টুডেন্টস এনেকুৱা এটা কাম বুলে কোনোবাই কৰিছে যত লোকৰ লোকসান হৈছে কিবা বুলে প্ৰপাৰ্টি ডেস্ট্ৰয় কৰিছে ঠিক আছে লোকক আঘাত পোৱাইছে বুলে হেতু কোৱা হয় ডাস্টাৰ্ডলি এক্ট আ ডাস্টাৰ্ডলি টেৰৰিষ্ট এটাক হেনেকে যদি কও তাৰ মানে টেৰৰিষ্ট এটাক এটা হল যত জান বাহন মানুহৰ লাইফৰ ক্ষয়ক্ষতি হৈছে হেতু কোৱা হয় ডাস্টাৰ্ডলি কেতিয়াবা নিউজপেপাৰ আৰ্টিকেলছত দেখা পাব dastardly terrorist attack হেনেকে কোৱা হয় তাৰ মানে something which causes a lot of loss damages destruction and devastation so synonym যদি লাগে out of these four words আমি হে destructive tendency to বুজোৱাটোৰ word এটা ইউজ কৰিম that will be best expressed by this word devastating
যোনটো বস্তু ডিভাষ্টেটিং হয় সেইটো বস্তু খুব ডিষ্ট্ৰাকটিভ হয় তাৰ কাৰণে বহুত ক্ষয়ক্ষতি হয় মানুহৰ ৰাইট সো দ্যাট ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট A group of parrots is called ভাটৌ চৰাইৰ গোট এটাক দল এটাক কি বুলি কোৱা হ'ব ভাটৌ চৰাইৰ জাক এটাক কি বুলি কয় একজাক ভাটৌ চৰাই বোলে এজাক ভাটৌ চৰাই দেখা পালে তাক কি বুলি নাম দিয়া হয় কালেক্টিভ নাউনটো কি বা এনিমেল গ্ৰুপটোৰ নামটো কি স্কুল পেন্ডেমোনিয়াম পাৰ্লিয়ামেন্ট ক্যাৰাভেন কি হ'ব बताओ क्या होगा कहीं सही आंसर ক্যাৰাভেন টু কিহৰ কাৰণে ইউজ কৰে উট camels ডেজাৰ্টত থাকে যে ইহঁতৰ কাৰণে ক্যাৰাভেন বুলি কয় বা ট্ৰেইন অফ camels বুলিও কয় ক্যাৰাভেনো কয় ট্ৰেইনো কয় both are correct train of camels caravan of camels ঠিক আছে both are correct both are associated with camels parliament কিহৰ ক্ষেত্ৰত কয় হেসা আউলছৰ ক্ষেত্ৰত parliament of owls বুলি কয় ঠিক আছে স্কুল কিহৰ ক্ষেত্ৰত কয় ফিশ মাছৰ ক্ষেত্ৰত স্কুল অফ ফিশ বুলি কয় যোৱাবাৰ এডিআই আহিছে এইটো কোৱেশ্চন স্কুল অফ ফিশ আৰু এই কোৱেশ্চনটো মই এডিআই টাইমত ষ্টুডেন্টছক পঢ়াইছিলো আৰু সেই কাৰণে তেওঁলোকে পাৰিছে এইটো সলভ কৰিব স্কুল অফ ফিশ ঠিক আছে সো থাকিল কি পেন্ডেমোনিয়াম আৰু কোনটোত মই প্যাৰটস লিখা হোৱা নাই এতিয়ালৈকে ইয়াতে লিখা হোৱা নাই সো তাৰ মানে কি আনসাৰটো এইটোৱে হ'ব ঠিক আছে সো আনসাৰ ইজ বি পেন্ডেমোনিয়াম অফ প্যাৰটস আৰু এই পেন্ডেমোনিয়াম শব্দটোৰ মিনিংটো কি পেন্ডেমোনিয়াম মানে হৈছে কোলাহল বা নইজ ঠিক আছে আপোনালোকে স্কুলত যদি আছিলে মাস্টাৰটো ক্লাছৰুমৰ পৰা ক্লাছ খতম কৰি ওলাই যোৱাৰ লগে লগে আপোনালোকে কি কৰে হুলস্থুল কৰি দিয়ে আপোনালোকে ৰাইট জপিয়াব ধৰে টেবুল চকীৰ ওপৰত ইফাল দৌৰিব ধৰে হেতুকে কোলাহল হৈ যোৱা বুলি কনে নাই হেতুকে কোৱা হয় পেন্ডেমোনিয়ামৰ পৰিস্থিতি এটা বুলি সিচুৱেশন অফ পেন্ডেমোনিয়াম ঠিক আছে তাৰ মানে হুলস্থুল সো ভাটৌ চৰাইৰ ক্ষেত্ৰতো ভাটৌ চৰাইৰ জাকটো পেন্ডেমোনিয়াম বুলি কোৱা হয় ঠিক আছে next number 9 of the second set of questions already 15 ta saisu ami then ako 1 or pora notun question paper set eta saisu biporit shobdo antonym for the word aerate shobdotur antonym eta lage aerate to error logot related right word to porhiye gom paise sage ta mane kiba eta bostuk aerate kora mane ki tak air provide kora botah provide korile tak bostu etak aerate kora buli koa hoy ঠিক আছে অপোজিট ওয়ার্ড হবলে হলে কি হ'ব যে বতাহ প্রভাইড কৰা নাই এয়ার প্রভাইড কৰা নাই এয়ার কাঢ়ি লৈছো তাৰ পৰা ঠিক আছে বা তাক বতাহৰ পৰা বঞ্চিত কৰিছো এয়াৰৰ পৰা বঞ্চিত কৰিছো তাৰ মানে কি কৰা হ'ব suffocate কৰাইটো হ'ব yes কল্পনা correct right suffocate will be the right answer because যদি মই এৰেট কৰোতে এয়াৰ প্রভাইড কৰিছো suffocate কৰোতে হে এয়াৰ কাঢ়ি লোৱা যায় so that will be the correct opposite word ठीक है placate or meaning to ki asile what is the meaning of placate those of you who have watched the previous classes nikhil kalpana prerona agor classes to saisile ki hoy pahi what is the meaning of placate notun student khini baru thik ase baru june GNM B.Ed or karone first time mo class sai ase ba D.ELEd or babe but those of you who have been preparing for other exams agoteo class saise mor upasana priyanka kya hoga placate का मीनिंग क्या था यस मिताली की प्लेकेटर मीनिंग तो कोक बुझाई दियक बाकी स्टूडेंट केजनको बुझाई दियक यस खং कमुआ यस सिंपल के मनत राखक न खং कमुआ एग्जैक्टली करेक्ट बाकी निखिले কৈছে প্লেসিড কাম ট্রাঙ্কুইল यस সুদ करेक्ट সুদ কৰোৱা ইংৰাজীত যদি আমি সুদ বুলি কও টু সুদ সামওয়ান SOOTHE বা প্লেকেট কৰাও বা আন এটা শব্দ কব এলে ৰাইট এলে মিনিং কি একিটাৰ আপোনাৰ বলে খুব ভয় লাগি আছে যে পৰীক্ষাটো কি হ'ব কি নহব মই আপোনাক কৈছো একো নহয় আপুনি পঢ়িছে ঠিকে আছে নিশ্চিন্ত মনে কৰি এক্সামটো বহুত ভাল হ'ব আই এম এলেইং ইওর ফিয়ার্স আপোনাৰ ভয় আকাংক্ষাবোৰ কমাইছো এলেই কৰিছো সুদ ঠিক আছে এজন মানুহ বলে কান্দি আছে আপুনি গৈ পেলাই বলে তাক এগ্লাস পানী দিছে লগত বহি লৈছে কি হৈছে ককচোন মোক you are trying to soothe the person trying to ease their pain তোৰ বেয়া ফিল কৰি থকাটো অলপ কমাব বিচাৰিছে প্লেকেট কৰা কাৰবাৰ খুব খং উঠি আছে বুলে ঠিক আছে আপুনি কৈছে ৰবচোন অলপমান আপুনি শান্ত হকচোন প্ৰথমে এই লকচোন এক গ্লাস পানী খাওক বহি লকচোন এবাৰ কি হৈছে এটা মোক লাহে লাহে বুজাওকচোন মানুহজনৰ খংটো কমাব ট্ৰাই কৰিছে আপুনি ডিফিউজ কৰিব ট্ৰাই কৰিছে সিচুৱেশনটো you are placating their anger বুজি পালে so these are similar words ঠিক Next,
তো এনেকে মনত ৰাখি যাব হা প্ৰিভিয়াছ ষ্টুডেন্টছ মই এই BTR সেশন যেতিয়াৰ পৰা লৈ আছো এইকেইটা এক্সাম একেলগে প্ৰায় ক্লাसेस লৈ আছো তো BTR B.Ed D.ELEd GNM মই দেখিছো যোনকেইজন ষ্টুডেন্টে ক্লাसेस কৰি আহিছে যোনখিনি কোৱেশ্চন দেখিছে আগতে বা যোনবোৰ ওয়াৰ্ডছ ভোকাবুলাৰি ডিসকাস কৰিছো মনত ৰাখিছে আপোনালোকে দ্যাটস আ গুড সাইন যোনটো বস্তু আপুনি প্ৰেক্টিস কৰা হৈছে হেতু যদি মনত ৰাখি গৈ আছে ষ্টুডেন্টছ দ্যাট ইজ আ গুড সাইন যদি আপুনি পঢ়া বস্তুবিলাক পাহৰি গৈ আছে কিন্তু বহুত প্ৰেক্টিস কৰি আছে বুলে ইপিনে হেতু কিন্তু এটা বেয়া লক্ষণ তাৰ মানে আপুনি বহুত প্ৰেক্টিস কৰিছে বহুত এফৰ্ট দি আছে কিন্তু যিখিনি প্ৰেক্টিস কৰিছে কিন্তু মনত ৰাখি গৈ থকা নাই দ্যাট ইজ ৰং ঠিক আছে সো এটু সদায় অলপ খেয়াল ৰাখিব আপোনালোকে যে যিখিনি বস্তু পঢ়ি গৈ আছে তাৰ ওপৰত নতুনটো এড কৰি যাব অলপ অলপকে বাট আগৰ বস্তুখিনি যাতে মনত থাকে ঠিক আছে 500টা বস্তু পঢ়ি তাৰ ভিতৰত যদি আপুনি 300টা মনত ৰাখিব পাৰিছে এক্সামৰ দিনটোলৈকে that is much better than আপুনি 1000টা বস্তু পঢ়ি পেলাই অকল 100টা মনত ৰাখিব পাৰাতকে ঠিক আছে এইটো মই আগৰ পৰা কৈ আছো এটা বহুত ইম্পৰ্টেন্ট স্ট্ৰ্যাটেজি হয় বা বহুত এটা ইম্পৰ্টেন্ট বস্তু হয় মনত ৰাখিবলৈ এক্সামৰ ক্ষেত্ৰত 1000টা বস্তু পঢ়িছো কিন্তু মনত আছে অকল 100টা এক্সাম আহি পোৱালৈকে তাতকে আপুনি 500টা বস্তু পঢ়ক কিন্তু এনেকে পঢ়ক যে তাৰ পৰা মিনিমাম 300টা মনত ৰাখিছো কাৰণ তেতিয়া আপুনি ডিজাই চাওক এক্সামত গৈ পেলাই 100টা বস্তু পঢ়ি যোৱা ভাল নে 300টা বস্তু মনত থাকি যোৱা ভাল বুজি পাইছে সো সেই খেলটো খেলিব যে যিখিনি পঢ়িছো ভালকে পঢ়িছো মনত থকাকে পঢ়িছো কিন্তু ঢেৰ বস্তু চাইছো কিন্তু মনত একো থকা নাই হেতুত লাভ নাই ফিটফুল এনেকে কয় হা এখাৰ কথা আছে এটা ফ্ৰেজ আছে ইংৰাজীত fits and starts এনেকে কয় it's been running in fits and starts তাৰ মানে কি তাৰ মানে এই চলে এই বন্ধ হয় এই চলে এই বন্ধ হয় তাৰ মানে বস্তুটো কনসিস্টেন্ট নহয় দুদিন চলি আছে 3 দিন বন্ধ হৈ পৰি আছে তাৰছত আকৌ মাজত এদিন চলি আছে তাৰছত আকৌ 7 দিনলৈকে দেখা দেখি নাই বুলে হেতু কোৱা হয় it something which is running in fits and starts তাৰ মানে something which is running in a fitful manner হেনেকেও ক'ব পাৰি ফিটফুল ম্যানাৰ বুলিও ক'ব পাৰি তাৰ মানে কি সেই বস্তুটো কনসিস্টেন্ট নহয় আৰু কনসিস্টেন্ট নহলে বস্তুটো কি ইৰেগুলাৰ হৈছে ৰেগুলাৰ হোৱা নাই অন্য এটা শব্দত কি ক'ব পাৰো ইৰেগুলাৰ বুলি যদি ইয়াতে দিয়া নাই অন্য এটা শব্দত কি ক'ব পাৰো ইৰাটিক ক'ব পাৰো something which is erratic আৰু স্পেলিংটো চাব ডাবল আৰ আছে স্পেলিং চেক কোৱেশ্চন হিচাপে এইবিলাক খুদি দিয়ে ডাবল এলফাবেটছ থাকিলে ইৰাটিক বুলি যেতিয়া কোৱা হয় তাৰ মানে ইৰেগুলাৰ বুজায় যোনটো বস্তু ঠিকনা নাই কেতিয়া হ'ব কেতিয়া নহব কনসিস্টেন্ট নহয় ইনকনসিস্টেন্ট ইৰেগুলাৰ ইৰাটিক ক্লিয়াৰ angry tired pronounced এইকেইটা ইয়াতে ফিট নহব ক্লিয়াৰ rancor RANCOR বিপৰীত শব্দ এটা লাগে rancor বুলি ক'লে what is a correct opposite word for this or an antonym for this ritual argument collect accord কোনটো কাৰেক্ট হ'ব rancor বুলি যদি কোৱা হৈছে সো এটো কাৰণে rancor wordটোৰ মিনিংটো at least জানিব লাগিব আপোনালোকে so who will tell me what is the meaning of rancor এগ্ৰিমেন্টত থকা বুজাইছো rancor বুলি ক'লে নে আমি বুজাইছো যে কিবা ডিসএগ্ৰিমেন্ট আছে Nikhil is going for D. See, আজি এইটো word মনত ৰাখিবলৈ মই কৈ আছো হা এইটো বস্তু ইন্ডিয়া আৰু পাকিস্তান দুখন এনেকুৱা দেশ যাৰ হিষ্ট্ৰীটো চাব গলে at one point of time it was one nation no কিন্তু আজিৰ দিনত কি হৈ গৈছে যে ইন্ডিয়া আৰু পাকিস্তান walk a very thin line if anyone crosses that line it could mean that they have to fight each other it could be war so তাৰ মানে এটো কৰ পৰা হল এই ইমান বছৰে 47 ৰ পৰা যে ইমান বছৰে ইমান যে ভায়োলেন্স হল ন বৰ্ডাৰ লৈ কাশ্মীৰ লৈ হেতু কাৰণে বহুত ব্যাড ব্লাড বুলি যে কয় ইংৰাজীত ব্যাড ব্লাড আহি গৈছে স্পেশালি ইন্ডিয়াৰ ৰাইট সো হেতু সেন্সত আমি কি ক'ব পাৰো যে there is a deep seated resentment between the two countries ইখনে কয় যে ইহতে আমাক বেয়া কৰিছে ইখনে কয় যে না হিহতে আমাক বেয়া কৰিছে সো এই যে ডিপ সিটেড এটা বহুত গভীৰ কৰি এটা যে বেয়া পোৱাপুই এটা সোমাই আছে দুখন দেশৰ মাজত সেই এক্সাম্পলটো এটা ভাবি চাওক ঠিক আছে সেই বস্তুটো কোৱা হয় rancor বুলি সেই ফিলিংটো কোৱা হয় rancor বুলি
a deep seated resentment. আপোনাক যদি মই জাস্ট আজি আপোনাৰ লগত মোৰ এখন কিবা তৰ্ক বিতৰ্ক হৈ গল কথা নাই বতৰা নাই বুলে মই ইমান বেছি ভাবি নাথাকো হেতুৰ কথা বাট বহুত বছৰ ধৰি পেলাই আপোনাৰ লগত যদি মোৰ কিবা এখন চলিয়েই আছে তৰ্ক বিতৰ্ক এখন তেতিয়া কি হ'ব আপোনাৰ আৰু মোৰ মাজত বহুত বেয়া পোৱা পুই থাকিব সেই বহুত অত্যাধিক বেয়া পোৱা পুইটোক ৰেংকৰ বুলি কোৱা হয় ঠিক আছে এক্সট্ৰিম ইল উইল তাৰ মানে দুটা পাৰ্টিৰ মাজত সো অপোজিট ওয়াৰ্ডটো কি হ'ব যে একো তেনেকুৱা আমাৰ মাজত বেয়া পোৱা পুই নাই আমি খুব ভালকে মিলিজুলি চলি আছো that will be the opposite extreme opposite আৰু খুব ভালকৈ মিলিজুলি চলি থকাটো কি বুলি কয় there is accord there is harmony বুজি পালে সো accord harmony এই words বোৰ ইয়াৰ opposite হ'ব ইয়াতে harmony বুলি তো দিয়া নাই but accord বুলি দিছে so that will be our answer clear so এই word টো মনত ৰাখিবলে easy হ'ব না এতিয়া word টো এনে দেখাত দিগদাৰ rancor but if you just remember the example what I gave a very basic example ঠিক আছে ইন্ডিয়া পাকিস্তান যোনটো নিউজত আপোনালোকে দেখাই পাই থাকে so that it becomes easy for you to remember হেতু ট্রাই কৰিব ঠিক আছে synonym সমাৰ্থক শব্দ এটা লাগে for the word hub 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 মানে কি hub মানে হৈছে এটা এনেকুৱা জায়গা যোনটো center point হিচাপে কাম কৰে যত বহুত activities চলি থাকে clear a center of activity that is called the hub সমাৰ্থক শব্দটো কি হ'ব council elder center extension মই কি কলো hubৰ মিনিংটো হৈছে a center of activity so therefore center word to use কৰক ঠিক আছে এখন টাউন আছে বুলে আৰু টাউনখনৰ ঘৰবোৰ চাৰিও পিনে এনেকে অট্টত কি আছে ঘৰ মানুহৰ ঘৰবোৰ ৰেসিডেন্সেস বোৰ বাট টাউনখনত বুলে সেন্টাৰত এখন বজাৰ এৰিয়া এটা আছে যত বহুত দোকান পাতি আছে সন্ধিয়া টাইমত বুলে এই দোকানবোৰ খুল খায় খানাৰ দোকান আছে এনেকে ষ্টল আছে মল এখন আছে বুলে মাজত আৰু এই গুটে মানুহবোৰ যে বেলেগ বেলেগ জায়গা থাকে টাউনখনত আবেলি টাইমত সবে আহি ইয়াতে গুট খায় কিয় জাক জমক আছে লাইটস আছে কিবা কিনিব লগিয়া থাকিল সবজি বজাৰ কৰিব আছে মাহৰ বজাৰ কৰিব আছে কাপোৰ কিনিব আছে সব ইয়াতে পাব সো সবে আহি ইয়াতে গুট খায় সো তাৰ মানে গুটে টাউনখনৰ বাবে এই মাজৰ যোনটো বজাৰ এৰিয়া এটো এটা হাব বনি গৈছে নে নাই সব মানুহে তাতে গুট খায় নে নাই ইটস আ সেন্টাৰ অফ এক্টিভিটি দ্যাট ইজ দ্য মিনিং অফ হাব বুজি পালে মনত থাকিব এতিয়া সো সেন্টাৰ অফ এক্টিভিটি হাব ক্লিয়াৰ এক্সাম্পলস বিলাক এনেকুৱা বেসিক এক্সাম্পলস লব সিম্পল এক্সাম্পলস লব এক্সাম্পল কে এটা বহুত ওয়ার্ডস মনত ৰাখিব পাৰিব কমপ্লিকেটেড এক্সাম্পলস লৈ মনত ৰাখিব ট্রাই কৰিলে আপোনালোকে বেছি ওয়ার্ডস মনত ৰাখিব নোৱাৰিব কাৰণ পাহৰিব ধৰিব সিম্পল ডে টু ডে লাইফৰ লগত মিলি থকা এক্সাম্পলস লওক কাটিং কৰ্নাৰ্স এটোৰ ইডিয়মটোৰ মিনিং এই ইডিয়মটোৰ আমাৰ মিনিংটো খুদিছে কাটিং কৰ্নাৰ্স মানে কি আপোনাক মই কৈছো এনেকে এই ৰাস্তাটো লৈ পেলাই এনেকে আপুনি ইয়ালৈকে যাব লাগিব ঠিক আছে আপুনি কি কৰিছে আপুনি এনেকে গলে এই কৰ্নাৰ কেটা পাব ন টাৰ্নিং লৈ যাব লাগিব সেই কাৰণে আপুনি কি কৰিছে এ ইমান ঘুৰি পকি নাযাও এই সিধা সিম্পল কে কৰি দে না কামটো এনেকে কৰি দিছে আপুনি ঠিক আছে কিন্তু এতিয়া আপুনি ভাবি চাওক কিন্তু ৰাস্তা বুলি না ভাবি এতিয়া আপুনি এটা কাম বুলি ভাবি চাওক এটা কাম আপোনাক কৰিব দিছো আপোনাক কৈছে এই কামটো কৰোতে ভালকে এইটো চেক কৰি এইটো হোৱাৰ পিছত নেক্সট এইটো চেক কৰি এনেকে কৰিব লাগিব আপোনাৰ কামটো মই দি দিলো আপুনি তাৰ পিছত কি কৰিলে আপুনি গৈ পেলাই ধুনিয়াকৈ এইটো কৰিলে যে ওকে কামটো কৰি আছো কিন্তু মাজতে শৰ্টকাট দুটামান লৈ ল এইটো স্টেপ বাদ দিও এইটো স্টেপ কৰি দিও হ'ব এইটো পাল মাৰো অলপমান তো আপুনি স্কিপ কৰি আছে কিছুমান বস্তু যাতে আপোনাৰ কামটো ইজি হয় ইউ আৰ টেকিং শৰ্টকাটস that is called cutting corners you are avoiding difficulties yes correct clear so therefore answer will be option B avoiding difficult decisions but is this the correct answer no etu correct hole heten jodi he etu na thagile heten busi paise kalpana koisile option B and I think that I thought that etu is easy ase but no yate aru eta better option ase to taking shortcuts cutting corners mane apuni shortcuts loi ase prothom concept etu je apuni shortcut loise kam to পাল মাৰিছে তা মানে নিজৰ কাৰণে সহজ কৰিবলে আপুনি পাল মাৰিছে কিছু you are taking shortcuts that is the meaning of cutting corners clear next to sauk the whole 9 yards বুলি যদি কৈছো এই ইডিয়মটোৰ মিনিংটো কি হয় whole 9 yards বুলি কোৱাৰ লগে লগে the meaning is what the complete or full extent of something a measurement in yards a reference to a sports event or to be halfway through a process kundu correct hobo see students when we say the whole 9 yards no yar meaning to hoise je apuni kiba eta kaam korise aru
গুটেই কামটো ভালকৈ আজৰি কৰিছে যিমান কেটা স্টেপ আছে কামটোত গুটেইখিনি কৰিছে আধৰুৱা কৰি এৰি অহা নাই you haven't left something halfway ঠিক আছে গুটেই কামটো কমপ্লিট কৰিছে আপুনি এক্সাম এটাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে ধৰক সিম্পল এক্সাম্পল দিছো যোনটো দি এটো মনত ৰাখিব পাৰিব এক্সাম এটাৰ কাৰণে প্ৰিপেয়াৰ কৰোতে আপুনি অকল কিতাপ পঢ়িছে বোলে আপোনাৰ প্ৰিপাৰেচন কমপ্লিট হৈছে বুলি ক'ব পাৰিব not really but আপুনি কিতাপো পঢ়িছে আপুনি ক্লাসো চাইছে যিখিনি বস্তু আপুনি বুজি পোৱা নাই আপুনি ক্লাস চাই বুজি লৈছে বা কৰবাত অফলাইন ক্লাস কৰি বুজি লৈছে যেনেকৈ আপোনাৰ সুবিধা দেন আপুনি মক টেষ্টও দিছে যাতে আপুনি নিজকে টেষ্ট কৰি চাব পাৰে যে মই এক্সামত যোনদিনাখন বহিম সেইদিনাখন মই কোৱেশ্চনবোৰ ট্যাকেল কৰিব পাৰিম নে নাই আগৰ পৰা অভ্যাস কৰি লও মক টেষ্ট দিছে তাৰপিছত আপুনি এক্সামৰ আগে ৰিভাইজও কৰিছে তেতিয়া আপুনি এক্সামৰ এদিন আগতে গৈ ক'ব পাৰিব যে আই হেভ কমপ্লিটেড দ্য হোল 9 ইয়াৰ্স যিমান কৰিবলগীয়া আছিল সব কৰিছো আধৰুৱা কৰা নাই মোৰ প্ৰিপাৰেচনটো বুজি পাইছে হেতু কোৱা হয়তো গো দ্য হোল 9 ইয়াৰ্স ঠিক আছে তাৰ মানে যেতিয়া মই হোল 9 ইয়াৰ্স বুলি কৈছো মাই আনসাৰ উইল বি দ্য কমপ্লিট অৰ ফুল এক্সটেন্ট অফ সামথিং আধৰুৱাকে কৰা নাই কামটো যিমানখিনি কৰিবলগীয়া আছে গুটেইখিনি কভাৰ হৈছে তাৰ মানে তেতিয়া কোৱা হয় দ্য হোল 9 ইয়াৰ্স ঠিক আছে লাষ্ট এটা কোৱেশ্চন মই আপোনালোকক আজি দিছো দিস ইজ ফৰ ইউ লাষ্ট এটা বস্তু দি থৈছো আপোনালোকক চাই লওক কোৱেশ্চনটো চাওক স্ক্ৰিনশ্বট লৈ লওক লাগিলে এন্ড পজ কৰি লওক লাগিলে whole burn bridges behind you চাৰিটা অপচন দি আছে এই চাৰিটা অপচন চাই লওক to intentionally damage relationships to build strong connections to start a fire while crossing a bridge and to construct a literal bridge ঠিক আছে আপোনালোকে এতিয়া এইকেইটাৰ ভিতৰত কাৰেক্ট আনসাৰ কি হ'ব এটো চাই মোক কমেন্ট সেকশনত জনাব this is today's question that I am giving to you so that you can practice this আৰু আনসাৰটো মোক কমেন্ট সেকশনত লাগে ঠিক আছে clear so this was today's class for vocabulary একেদিনত নেক্সট মই আকৌ সন্ধিয়া 5টা বজাত মোৰ ক্লাস থাকে মই আপোনালোকৰ বাবে GNM B.Ed আৰু D.ELEd পৰীক্ষাৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ গ্ৰামাৰ আৰু vocabulary যিমানখিনি কোৱেশ্চন আছে গুটেইখিনি লৈ আনি গৈ থাকিম আপোনালোকে ক্লাসটো চাবলে সন্ধিয়া 5টা বজাত লাইভ জয়েন কৰিব পাৰে ক্লাস টাইমিংস কেটা মই কৈ দিছো মনডে ওয়েডনেসডে আৰু ফ্ৰাইডে আমাৰ ৰেগুলাৰ টাইমিংস কেটা আনলেস কেতিয়াবা কিবা চেঞ্জেস থাকে হেতু আপোনাক জনাই দিয়া হ'ব যদি কিবা চেঞ্জ হয় বাট আদাৰৱাইজ সোমবাৰ বুধবাৰ শুক্ৰবাৰ সন্ধিয়া 5টা বজাত আবেলি আপোনালোকে জয়েন কৰিব পাৰিব ফৰ দ্য লাইভ ক্লাसेस যদি লাইভ চাব নোৱাৰে কিবা কথাত একো নাই আপোনালোকে প্লেলিষ্টটো সেভ কৰি থৈ দিয়ক নিজৰ ইউটিউব প্ৰফাইলত যাতে আপোনালোকে প্লেলিষ্টত নতুন কিবা ক্লাস আহি গল নেকি হেতু চেক কৰিব পাৰে যেতিয়া আপুনি সময় পায় আৰু ক্লাসটো চাই লব পাৰে মোৰ কোডটো হৈছে y577 আপোনালোকে যদি আমাৰ আদা 24/7 এৰ এপৰ মাধ্যমেৰে আমাৰ কোৰ্সেস জয়েন কৰে ষ্টুডেন্টস y577 কোডটো এড কৰিবলৈ নাপাহৰিব যাতে আপোনালোকে এক্সট্ৰা পইচা একো পে কৰিবলগীয়া নহয় কোৰ্সৰ ক্ষেত্ৰত লোৱেষ্ট পসিবল প্ৰাইসটো যাতে পাই যায় কোৰ্সেছত আৰু লগতে কিবা যদি এভেইলেবল অফাৰ্স থাকে আপোনালোকে কোৰ্স জয়েন কৰাৰ টাইমত সেই অফাৰ্স কেটা যাতে এভেইল কৰিব পাৰে এই কোডটোৱে সেই লোৱেষ্ট প্ৰাইস আৰু অফাৰ এভেইল কৰাত সহায় কৰে সো কোডটো লিখি ৰাখিব আপোনালোকৰ কামত আহি যাব পাৰে আৰু y577 কোডটোৰ হেকত s এলফাবেটটো s আখৰটো এড কৰি দিব কোৰ্সেছৰ উপৰি বুকস মক টেষ্ট বা প্ৰেক্টিস পেপাৰছ যদি আপোনালোকে কেতিয়াবা লয় সো y577 ফৰ কোৰ্সেছ y577s ফৰ মক টেষ্ট বুকস এন্ড প্ৰেক্টিস পেপাৰছ क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्स कोड y577 क्लास टाइमिंग्स 5 pm मंडे वेडनेसडे एंड फ्राइडे आज এই সেশনটো যদি ভাল পালে ভিডিওটো লাইক কৰি দিব এন্ড শেয়ার কৰি দিব পাৰে সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু চিনাকি কোনবাৰ ভিতৰত যদি কোনোবাই GNM B.Ed বা D.ELEd পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ নিশ্চয় কামত আহি যাব এই ক্লাছটো আৰু লগতে এই সিৰিজটো এই প্লেলিষ্টটো আৰু কমেন্ট সেকশনত শেষৰ কোৱেশ্চনটো যোনটো মই সুধিলো তাৰে আনসাৰটো মোক জনাই দিব আৰু যদি কিবা ভুল হয় প্ৰবলেম নাই মই কাৰেক্ট কৰি দিব পাৰিম আপোনালোকক আৰু কিবা যদি কোৱেৰিজ আছে ডাউটস আছে কোনবা পাৰ্টিকুলাৰ টপিকত যদি আপোনালোকৰ অসুবিধা আছে মোক কমেন্ট সেকশনত নিশ্চয় জনাব মই কমেন্ট সেকশনটো চাম এই প্ৰিভিয়াস গুটেই ভিডিওস কেটাৰ আৰু যত যি ষ্টুডেন্টৰ যোনটো টপিকত কিবা প্ৰবলেম আছে বুলি কৈ আছে মই সেই টপিক কেটা কভাৰ হোৱাকেও ক্লাसेস লৈ আহিম যাতে আপোনালোকৰ গুটেই ডাউটসবোৰ ক্লিয়াৰ হৈ যায় এই ক্লাছৰ সিৰিজটোতে সাবস্ক্ৰাইব কৰা যদি চেনেলটো সাবস্ক্ৰাইব কৰিব আদা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ until next class take care see you soon